নমস্কাৰ এন ডি 24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদীপ বাইলুং বৰুৱা আজি এটা বিশেষ বিষয়ৰ ওপৰত আমি কথা পাতিব খুজিছোঁ আপোনালোকে জানে আজি বিশ্ব সৰ্প দিৱস গতিকে সাপ সন্দৰ্ভত আমি কিছু কথা পাতিম কিন্তু আটাইতকৈ প্ৰয়োজনীয় দিশটো হ'ল যে আমি বহুতেই হয়তো জানো বহুতেই নাজানো যে ভাৰতবৰ্ষত প্ৰতি বছৰে 58,000 লোকৰ মৃত্যু হয় সৰ্পদংশনত বহুতে বেজবেজালি কৰে বহুতে জৰাফুকা কৰে কোনোবাই মৃত্যু হোৱাৰ পাছতো আপোনালোকে দেখিছে যে ভেলা সাজি নৈত তেওঁলোকে উটুৱাই দিয়ে সেই তেওঁৰ শদেহ যাতে কোনোবাই পালে কেনেবাকৈ আৰোগ্য হয় যদিও হওক এনেধৰণৰ কিছু কথা আমি সৰুৰে পৰা দেখি আহিছোঁ ইয়াৰ আগৰে পৰাও আমাৰ পূৰ্বৰ প্ৰজন্ময়েও দেখিছে আমিও দেখিছোঁ হয়তো ভৱিষ্যত প্ৰজন্মই সেই দিনটো যাতে দেখিবলগীয়া নহয় সেইটো আমি বিচাৰিছোঁ এতিয়া কথা হ'ল যে সৰ্পদংশনত 58,000 লোকৰ মৃত্যু হয় আমি সামগ্ৰিকভাৱে সমগ্ৰ ভাৰতবৰ্ষৰ তথ্যখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ কিন্তু অসম সন্দৰ্ভত সৰ্পদংশনত বছৰি কিমান লোকৰ মৃত্যু হয় সেই তথ্য আনুষ্ঠানিকভাৱে বা চৰকাৰীভাৱে নাই সেই কথাখিনি আপোনালোকক অৱগত কৰিব খুজিছোঁ আৰু ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ দিশ আপোনালোকক যিটো বিষয় সন্দৰ্ভত আজি সৰ্প দিৱসত আমি অৱগত কৰিব খুজিছোঁ সেই দিশটো হ'ল যে ভাৰতবৰ্ষৰ ভিতৰত একমাত্ৰ সৰ্পদংশনত চিকিৎসা কেন্দ্ৰ হিচাপে যদি আছে সেয়া আছে কেৱল ডিমৌ আদৰ্শ চিকিৎসালয়ত শিৱসাগৰ জিলাৰ ডিমৌ আদৰ্শ চিকিৎসালয় তথা সমূহীয়া কেন্দ্ৰত এই ব্যৱস্থা আছে আৰু এই ব্যৱস্থা কিয় হ'বলৈ পালে সেই কথাও আপোনালোকে জনাৰ প্ৰয়োজন আছে আমি আপোনালোকক জনাব খুজিছোঁ এগৰাকী চিকিৎসক যাৰ নাম ডাক্তৰ সুৰজিত গিৰি সেইগৰাকী ব্যক্তি তেওঁ 2008 চনৰ পৰা এই গোটেই কথাবোৰ দেখি শুনি বুজি তেওঁ ডিমৌত এই পদ্ধতিৰে নিজা উদ্ভাৱনেৰে চিকিৎসা কৰিবলৈ আৰম্ভ কৰিলে যাৰ বাবে সমগ্ৰ দেশত আজি চৰ্চাৰ অন্যতম কেন্দ্ৰবিন্দু এইগৰাকী অসম সন্তান অসমীয়া চিকিৎসক ডাক্তৰ সুৰজিত গিৰি এতিয়া সুৰজিত গিৰি সন্দৰ্ভত আপোনালোকক যদি আমি অৱগত কৰোঁ দুদিনমান পূৰ্বে ৰাষ্ট্ৰীয় প্ৰচাৰ মাধ্যমতো আপোনালোকে বোধহয় দেখিছে যে তেওঁক সন্মানিত কৰা হৈছে তেওঁৰ ওপৰত বিশেষ আলোকপাত কৰা হৈছে তাৰ লগতে আমি আপোনালোকক এই কথাখিনিও অৱগত কৰিব খুজিছোঁ যে সুৰজিত গিৰি সন্দৰ্ভত অতি শেহতীয়াকৈ যিসকল লোকৰ পৰা আমি জানিবলৈ বুজিবলৈ সক্ষম হ'লোঁ বা অৱগত হ'বলৈ সক্ষম হ'লোঁ সেইসকল লোকৰ মূল তেওঁলোকৰ যি কাৰণ আছিল আমাক অৱগত কৰা সেয়া হ'ল যে তেওঁলোক উপকৃত হৈছে তেওঁলোক উপকৃত হৈছে সৰ্পদংশনত আক্ৰান্ত হৈ ভয় বিহ্বল এটা পৰিয়ালক তেওঁ সকাহ দিছে সেই ব্যক্তিসকলক তেওঁ প্ৰাণ দিবলৈ সক্ষম হৈছে এক প্ৰকাৰে আমি সেই কথাখিনি ক'বই লাগিব যদিওবা তেওঁ আজিৰ তাৰিখত বহুতে তেওঁক ভগৱান বুলি ক'ব খোজে তেওঁ সেই কথাখিনি নহয় তেওঁ এগৰাকী চিকিৎসক সেই কথাখিনি সাৰোগত কৰিয়ে তেওঁ আগবাঢ়িব খোজে আমি আপোনালোকক জনাওঁ যে এতিয়ালৈ প্ৰায় 1300 সৰ্পদংশনত আক্ৰান্ত লোকক ডাক্তৰ সুৰজিত গিৰিয়ে তেওঁলোকক সকাহ দিছে তেওঁলোকৰ প্ৰাণ ৰক্ষা কৰিছে আৰু 2021 বৰ্ষত আটাইতকৈ গৌৰৱৰ বিষয় যে এগৰাকীও সৰ্পদংশনত আক্ৰান্ত হোৱা লোকৰ মৃত্যু হ'বলৈ নিদি তেওঁ 464গৰাকী লোকৰ প্ৰাণ ৰক্ষা কৰিছে গতিকে ডাক্তৰ সুৰজিত গিৰি আজি আমাৰ মাজত উপস্থিত আছে মই আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে আপোনাৰ শলাগ লৈছোঁ সাধুবাদ দিছোঁ যে আপুনি এগৰাকী কথাখিনি মুকলিকৈ কোৱাটো ভাল যিহেতু আমি মুকলিকৈ পাতোঁ সকলো কথা যে আপুনি এগৰাকী ঠিকাভিত্তিক নিয়োজিত চিকিৎসক হোৱাৰ পাছতো যি মন প্ৰাণ সপি গ্ৰাম্যাঞ্চলত এনেধৰণৰ এক বিশেষ সেৱাৰে আপুনি আগবাঢ়িছে আপুনি শলাগৰ পাত্ৰ আপোনাৰ শলাগ নলৈ নোৱাৰিছোঁ আমি তাৰ লগতে আপোনালোকক আমি জনাব খুজিছোঁ আন এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তি এগৰাকী প্ৰকৃতিপ্ৰেমী তেওঁ বিগত কেইবাবছৰ ধৰি তেওঁ এই যিবোৰ আপুনি মই বিষাক্ত সাপ বুলি ভাবোঁ বা বিষাক্ত নহ'লেও সেই সাপ দেখাৰ লগে লগে মাৰি পেলাওঁ তেওঁ সেয়া হ'বলৈ নিদি সেই ব্যক্তিসকলৰ ঘৰলৈ গৈ কোনো ধৰণৰ পাৰিশ্ৰমিক ইত্যাদি নোলোৱাকৈ তেওঁ বিষাক্ত বা অবিষাক্ত সকলো ধৰণৰ সাপ তেওঁ উদ্ধাৰ কৰি জংঘলত তেওঁ গৈ মেলি দিয়ে উদ্ধাৰ কৰে তেওঁ সাপ মৰাটো অনুচিত তেওঁ সেই কথাখিনি অনুধাৱন কৰিছে সেইগৰাকী ব্যক্তি হ'ল সঞ্জীৱ ডেকা মই সঞ্জীৱ ডেকা কলিয়াবৰৰ পৰা আহিছে মই আপোনাকো স্বাগতম জনাইছোঁ গতিকে
প্ৰথম মই আৰম্ভ কৰিব খুজিছো ডক্টৰ খুৰজিত গিৰিৰ পৰা যে আপুনি এগৰাকী চিকিৎসক আন 10 গৰাকী চিকিৎসকৰ দৰে আন হাজাৰ গৰাকী চিকিৎসকৰ দৰে আপুনি যিহেতু কব লাগিব যে হংগাহাৰক বা এনাস্থেসিওলজিষ্ট হিচাপে আপুনি কাম কৰি আছে আপুনি সেই সময়ত নিযুক্তি লাভ কৰিছিল ঠিকাভিত্তিক হিচাপে আৰু সেই চনটো বোধহয় 2008 গতিকে 2008 চনৰ পৰা আপুনি ডিমৌত আছে গ্ৰাম্যাঞ্চলৰ চিকিৎসা ব্যৱস্থাটোক অকণমান শক্তিশালী কৰাৰ উদ্দেশ্যে সেই সময়ত চৰকাৰে যিখিনি ব্যৱস্থা লৈছিল NRHMৰ জৰিয়তে আজিৰ তাৰিখত NHM সেই NRHMৰ জৰিয়তে আপুনি নিযুক্তি লভি আজিও সেই একে পদত একে দায়িত্বত আপুনি বাহাল আছে আন 10গৰাকী চিকিৎসকে তেওঁলোকে যি ধৰণৰ সেৱা আগবঢ়াব লাগে তেওঁলোকে আগবঢ়াই আছে কিন্তু আপোনাৰ যি এগৰাকী আমি উল্লেখ কৰিবই লাগিব যে সংজ্ঞাহাৰক হিচাপে আপোনাৰ যিটো দায়িত্ব সেইখিনিৰ উপৰিও আপুনি এগৰাকী সৰ্পদংশনত আক্ৰান্ত লোকৰ বিশেষ চিকিৎসক হিচাপে বিশেষজ্ঞ চিকিৎসক হিচাপে আজি এটা পৰিস্থিতি বা চিনাকি লাভ কৰিছে তাৰ আঁৰত কি এই প্ৰত্যাহ্বান কিয় গ্ৰহণ কৰিলে আপুনি নমস্কাৰ প্ৰথমতে সৰ্বপ্ৰথমে সকলোকে আমাৰ ৱৰ্ল্ড স্নেক ডে মানে বিশ্ব সৰ্পদিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু লগতে ND24ক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এই বিশেষ দিনটোত তেওঁলোকে খুব আগবাঢ়ি আহি পেলাই এই প্ৰগ্ৰেমটো কৰাৰ কাৰণে তেওঁলোক ধন্যবাদ পাত্ৰ হয় মই এজন পেছাগতভাৱে মই এজন এনাস্থেছিয়া বিশেষজ্ঞ আপোনাৰ যিটো অসমীয়াত কয় সংজ্ঞাহৰণ বিশেষজ্ঞ আৰু এই ব্ৰাঞ্চটো এইকাৰণে বাছি ল'লোঁ মই 2008 বৰ্ষৰ কথা এগৰাকী আদহীয়া ব্যক্তি আপোনাৰ কোব্ৰা ফেটিহাপে দংশন কৰি আহিছিলে গোটেই কোব্ৰা হাপৰ মানে ফেটিহাপৰ গোটেই লক্ষণ আছিলে আৰু তেওঁক লক্ষণখিনি দেখাৰ পিছতো আমি মানে চিকিৎসা প্ৰদান কৰিব নোৱাৰিলোঁ সেই সময়ত আমি অপৰাগ আছিলোঁ আমি এণ্টিভেনম কেনেকৈ দিব লাগে আপোনাৰ কি পদ্ধতিত কৰিব লাগে সেইখিনি আমি প্ৰটকলছ বা সেইখিনি আমি সঁচা কথা তথ্যত আমি জনা নাছিলোঁ আমি সেইকাৰণে তেখেতক আমাৰ সহজ সকলোকে সহজ উপায় দেট ইজ ৰেফাৰ কৰি দিছিলোঁ ডিব্ৰুগড়লৈ আৰু ৰাস্তাতে তেওঁৰ মৃত্যু হৈছিলে পিছদিনাখন আমি গম পাইছিলোঁ পেপাৰৰ যোগেদি আৰু সেইটোৱে খুব আঘাত দিছিলে যে আমি সৰ্পদংশনৰ মানুহবোৰ এনেকৈ মৰিয়ে থাকিব নেকি সৰ্পদংশনৰ মানুহবোৰ আমি অকল ৰেফাৰে কৰি থাকিম নেকি সৰ্পদংশনৰ কোনো চিকিৎসা নাই নেকি চ' সেইবোৰ ভাবি পেলাই এইটো সোমাওঁতে আজি এইটো পৰ্যায়লৈ পালোগৈ এতিয়া যে আপুনি এই পৰ্যায় পালেহি গতিকে আপোনাৰ দায়িত্ব আছিল প্ৰথম আপুনি যেতিয়া এগৰাকী MBBS হিচাপে আপুনি নিজৰ আপুনি শিক্ষা সাং কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত আপুনি উত্তীৰ্ণ হোৱাৰ পাছত আপুনি শিৱসাগৰৰ সন্তান যিহেতু আপুনি গতিকে আপোনাৰ কাষতে থকা প্ৰগতি নাৰ্ছিংহোমত বা ৰিচাৰ্চ চেণ্টাৰত আপুনি এগৰাকী চিকিৎসক হিচাপে আপুনি নিযুক্তি লভিছিল ব্যক্তিগত খণ্ড তাৰ পৰৱৰ্তী সময়ত আপুনি NRHMৰ অধীনত আপুনি ডিমৌত আপুনি যিধৰণে কৈছে যে এনাস্থেছিয়া স্পেচিয়েলিষ্ট হিচাপে আপুনি তাত আপুনি যোগদান কৰিলে আৰু এই যোগদানৰ পাছত আমি দেখিবলৈ পালোঁ যে আপুনি যিটো কথা উল্লেখ কৰিলে এগৰাকী ব্যক্তি সৰ্পদংশনত আক্ৰান্ত হৈ আহিছিল আপোনালোকে চিকিৎসা প্ৰদান কৰিব নোৱাৰিলে চিকিৎসা প্ৰদান কৰিব নোৱাৰাৰ কাৰণে তেওঁক ডিব্ৰুগড়লৈ পঠিওৱাৰ পথত তেখেতৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পাছতো আমি যিমান দূৰ অৱগত আপুনি য'ত আজিৰ তাৰিখত আপুনি এই সেৱা আগবঢ়াই আছে তাতো আন এগৰাকী সৰ্পদংশনত ঘৰত আপোনাৰ চিকিৎসালয়লৈ অনা অৱস্থাতেই মৃত্যু হোৱা এগৰাকী কিশোৰ শৱদেহ বহুতে জৰা ফুকা কৰা আপুনি দেখিছিল গতিকে এই গোটেই কথা বতৰাবোৰৰ মাজত মোৰ সুধিবলৈ মন যোৱা প্ৰশ্নটো হ'ল বা বহুতৰে জানিবলৈ মন যাব যে আপোনালোক চিকিৎসা বিজ্ঞানৰ ছাত্ৰ গতিকে চিকিৎসা বিজ্ঞানত সকলো নিদান দিয়া থাকে গতিকে এই নিদানসমূহৰ মাজত সৰ্পদংশনত আক্ৰান্ত লোকক কেনেধৰণে আপোনালোকে সকাহ দিব কেনেধৰণে চিকিৎসা দিব কাৰণ প্ৰাৰম্ভিক পৰ্যায়ত আপুনি যে নোৱাৰিলে আৰু যি দুখ আপোনাৰ মনত আজিও থাকি গ'ল তাৰ পাছতেই আপুনি সেৱাৰ প্ৰতি অধিক আপুনি আগ্ৰহী হ'ল সেই কথাখিনি আমি অনুভৱ কৰিছোঁ আপোনাৰ কথা বতৰাৰ মাজত বা পূৰ্বৰ সাক্ষাৎকাৰ ইত্যাদি মই পঢ়ি শুনি বুজি এতিয়া আপোনাৰ পৰা মই জানিব খোজা বিষয়টো হ'ল যে আপোনালোকক চিকিৎসা বিজ্ঞানত সেই নিদানসমূহ দেখুওৱা নহয় নেকি কেৱল থিয়ৰিতে এই কথাসমূহ থাকে নেকি আপোনালোকক চিকিৎসকসকলৰ তাৰ যি প্ৰেক্টিকেল নলেজ বুলি যাক কয় সেই কথাবোৰ আপোনাৰ ব্যৱহাৰিক দিশবোৰ আপোনালোকক বুজাই দিয়া নহয় নেকি মই জানিবহে খুজিছোঁ মাত্ৰ
এটো আপুনি খুব ধুনিয়া প্রশ্ন করলে এটা কি হয় আপনার আমি যেটা আমি MBBS পাস করার পিছন আমি ইন্টার্নশিপত যাও ইন্টার্নশিপত আপনার তিনি মাহ রোটেশন থাকে রোটেশন ওয়াইজ কাম করো মানে আপনার ধর মেডিসিনত তিনি মাহ গাইনিত দু তিনি মাহ আপনার SPM বোলা সাবজেক্টত তিনি মাহ ENT সাবজেক্ট তেনেকে সবতে আমার ভাগ ভাগ করে পেলে 12 মাহটো আমার গুছি যায় আর মূর যদি হেমত মূর যেটা মূর মেডিসিনত পোস্টিং হয়েছিল মই তেতিয়া ঠান্ডা দিন আছিল প্রায় অক্টোবর নভেম্বর মাহ আছিল আর দুঃখজনক কথা যে মই এটা মানে ইন্টার্নশিপত মই এটা পেশেন্টকো মানে স্নেক বাইট ট্রিটমেন্ট দিয়া নেদেখিলো আমি যেনেকে মানে আপনার ধর পেশেন্ট এজনের যদি আপনার হার্ট এটেক হয় বুকু বিষায় জ্বর হয় মানে আপনার ডায়রিয়া হয় তেওঁলোক কি হয় হসপিটাললে দৌড়ি আহেগে চিকিৎসা প্রদান করে গতি সেইখিনি বস্তু আমি সদায় দেখি আছো এটা মানে প্র্যাকটিক্যাল নলেজ লৈ পেলে আমি বাহিরলে ওলাই গেলো প্র্যাকটিস করবলে কিন্তু হরপদংশনের মই চিকিৎসা মানে পড়া রোগী এজনও মই দেখা নাপালো এই কারণে নাপালো যে সময় রোগীব আমার হসপিটাল নাহিছিলে তেওঁলোক হরপদংশন মানে বেজ উজা এবুর বেজ বেজালি করে আসে গতি আমার হসপিটাল নাহিছিলে হসপিটাললে যদি পেশেন্ট নাহে তেওঁ রোগের লক্ষণব যদি আমি অধ্যয়ন করব নোৱাৰো তেনেহলে আমি জানিম কেনেকে সো আমি তেনেকে পার হয়ে গুছি গেছো গরিষ্ঠ সংখ্যক চিকিৎসক বঞ্চিত হয় ব্যবহারিক ব্যবহারিক জ্ঞান লাভৰ পৰা সম্ভৱত সম্ভৱত কারণ আমি যিখিনি পাইছো যিখিনি কিতাপত আমি যিখিনি পড়ছো সেই গাইডলাইন প্রোটোকল পাস করিয়ে আমি ওলাই আহ যেটা ওলাই অহার পিছত আপনি যেটা গাঁওলীয় চিকিৎসালয়খনত বা আপনার কমিউনিটি হেলথ সেন্টার বা আপনার ডিস্ট্রিক্ট হসপিটালত যেটা মানুষজন সেই ইমার্জেন্সি চেয়ারত বহি থাকিব সেই সময় যদি আপনার ফেটিভাবে দংশন করা যদি রোগী আহে কি করিম কি নকরিম সকল দুধুমুধুরত পড়ে যায় সো সেইটো এটা কারণ বলে ভাবিছোগে গতি আমি ব্যবহারিক যেটা আমি সাধারণত যিমান আমি এক্সপোজ হব লাগিছিলে পাব লাগিছিলে সিমানখিনি আমি সাধারণত নাপালো এই কারণে নাপালো তেতিয়া যে রোগী নাহিছিলে আগতে আর রোগী যদি নাহে আমি সেইটো আপোনার ক্ষেত্রত বা অসমৰ ক্ষেত্রত বা সর্বভারতীয় পর্যায়তে যে সর্বভারতীয় পর্যায়ে এই কথাবোৰ তেনে নহয় সকলোতে এনে ধরনের পরিস্থিতিরে প্রায় সকল চিকিৎসকের সম্মুখীন সম্মুখীন হয় এটা আমার আরো একটা কথা হল যে আমি আমি এটা আমি এটা কই আছো সবকে যে আমার যে এডুকেশন বনায় যে আপনার ধর হয় ফিফথ ইয়ার যেটা ক্লাস থাকবে সেই ফিফথ ইয়ারতে আমি বুঝাই দিব লাগবে যে আমার অসমত এইখিন এখিনি বিষাক্ত হাপ আছে এইখিনি এখিনি লক্ষণবোৰ এনেকুৱা এনেকুৱা চিকিৎসা পদ্ধতি অসমত যেখিনি বিষাক্ত হাপ আছে মহারাষ্ট্রর বিষাক্ত হাপবোৰ বেলেগ কর্ণাটকের বিষাক্ত হাপবোৰ বেলেগ সো সেইবোৰ আমি বিষাক্ত হাপবোৰ আমার লড়াবিলাকক চিনাকি কৰাই দিব লাগিব তারপর ট্রিটমেন্ট এনেকুৱা হল এনেকুৱা বুলি আমি তেওঁলোকক ট্রেনিং কৰাব লাগিব তাৰপিছতে আমি তেওঁলোকক এৰি দিব লাগিব গাঁৱলীয়া চিকিৎসালয়বিলাকত যদি এইটো আমি কৰিব পাৰোঁ তেনেহলে আমি ডেফিনেটলি আমি শূন্য ডেটটো সম্ভৱ হ'বগে থাকে এতিয়া মই আৰু এটা দিশ আপোনাৰ পৰা জানিবলৈ যত্ন কৰিম ডিমৌ য'ত আপুনি যিখন আপোনাৰ কৰ্মভূমি আজিৰ তাৰিখত ডিমৌ আৰু ডিমৌতে আছে ডিমৌ আদৰ্শ চিকিৎসালয় আৰু সমূহীয়া কেন্দ্ৰ গতিকে মই তাৰ বিষয়ে অকণমান জানিব খুজিম যে ভাৰতত ক'তো নোপোৱা এই সৰ্পদংশনৰ বিশেষ চিকিৎসা যদিহে মই চৰকাৰী খণ্ডৰ কথা কওঁ কেৱল আৰু কেৱল ডিমৌতে কিয় এই যিটো বহুতে কয় যে আপুনি থকাৰ বাবে সেয়াই নে কথাটো এইটো আপোনাৰ এটা ডাঙৰ হিষ্ট্ৰি আছে ডাঙৰ হিষ্ট্ৰি মানে আপোনাৰ 2000 আপোনাৰ এইটো আমি 18 বৰ্ষৰ পৰা আমি ডিমৌ কমিউনিটি হেলথ চেণ্টাৰত আপোনাৰ সৰ্পদংশনৰ চিকিৎসাবোৰ আৰম্ভ কৰিলোঁ 2018 বৰ্ষৰ পৰা আগতেও পেচেণ্ট আহিছিলে আৰু সেইখিনি আপোনাৰ 150-200 পেচেণ্ট আছিলে তেওঁলোকক আমি চিকিৎসা প্ৰদান নকৰিছিলোঁ আমি ডিব্ৰুগড়লৈ ৰেফাৰ কৰিছিলোঁ মানে যি স্নেক বাইট পেচেণ্ট নাহক আমি ডিব্ৰুগড়লৈ ৰেফাৰ কৰিছিলোঁ চ' 2018 বৰ্ষৰ পৰা আমি কিছু পৰিমাণে চিকিৎসা প্ৰদান কৰিবলৈ আৰম্ভ কৰিলোঁ কাৰণ আমি কমিউনিটিত গ'লোঁ যে আপোনাৰ সৰু সৰু মানে ঠাইলৈ গ'লোঁ বাগানলৈ গ'লোঁ আমি বিভিন্ন NGOৰ সহায় ল'লোঁ সোনাপুৰ NGO আছে তেওঁলোকৰ সহায় ল'লোঁ সহায় লৈ পেলাই আমি এৱেৰ কৰিলোঁ পাব্লিকক যে আপোনালোক হস্পিটেল আহক চিকিৎসা প্ৰদান কৰক ভাল হৈ যাব চ' সেইখিনি কৰাৰ লগে লগে পেচেণ্টবোৰ লাহে লাহে আমাৰ হস্পিটেল আহিব আৰম্ভ কৰিলে চ' এদিন কি হ'লে আপোনাৰ প্ৰায় 6টা বজাত এটা আপোনাৰ কলাহাপে দংশন কৰিলে আঙুলিত তাৰপিছত তেওঁ আহিলে হস্পিটেল আহিলে হস্পিটেল অহাৰ পিছত তেওঁ যাব বিচাৰিছিলে যিহেতু তেওঁ কলাহাকে হেৰি কৰিছিলে আৰু বিষাক্ত হাপ বুলি ভবা নাছিলে কাৰণ তেওঁৰ বিষ নাছিলে কোনো ফুলা নাছিলে কোনো লোকেল চেঞ্জেছ নাছিলে সি ভাবিলে মোৰ বিষহীন হাপে কৰিছে তেওঁ ঘৰ যাব বিচাৰিছিলে কিন্তু আমি প্ৰটকল বনাই থৈছিলোঁ যে 24 ঘণ্টা হস্পিটেলত থাকিবই লাগিব তাৰপিছত তেওঁক আপোনাৰ আমাৰ চিষ্টাৰে কোনোপধে যাব নিদিলে আৰু তেওঁৰ বাগানৰ মানুহ আছিলে তেওঁ ক'লে তই তুমি যদি যোৱা তেনেহ'লে আমি পুলিচক খবৰ দিম আৰু পুলিচৰ ভয়ত মানুহজন থাকি গ'ল প্ৰায় 6 ঘণ্টাৰ পিছত প্ৰায় 12:30 মানত পেচেণ্টৰ মানে লক্ষণবোৰ আহিলে উশাহ ল'বলৈ দিগদাৰ হ'ল থু গিলিবলৈ দিগদাৰ হ'ল আমাৰ ডিউটিত আছিলে আমাৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডক্টৰ সীমান্ত জ্যোতি থায়ে তেওঁ আমি কি তেতিয়ালৈকে আমি কি কৰিছিলোঁ এণ্টিভেনম আৰু যিবোৰ দৰৱ পাতিবোৰ আছে সেইবোৰ আমি লক এণ্ড কি কৰি থৈছিলোঁ তাৰপিছত আপোনাৰ ধৰক পেচেণ্টৰ
লক্ষণবোৰ বাঢ়ি গৈছে। তাৰপিছত তেওঁ তলা চাবি লৈ পেলাই খুলিবলৈ যাওঁতে আপোনাৰ এটা বহুত সময় গুচি গ'ল। আমি সেই মুহূৰ্তত আমি ভাবিলোঁ পেচেণ্টটো আমি হেৰুৱাই পেলাম বুলি ভাবিছিলোঁ, কিন্তু লাকিলি ভগৱানে বচালে আৰু আমাৰ মানে সেইখিনি মুহূৰ্তত এণ্টিভেনম লগালগ প্ৰয়োগ কৰা হ'ল আৰু বাচিলে। গতিকে তেতিয়া আমি ভাবিলোঁ যে আমি এনেকৈ বস্তুবোৰ লক এণ্ড কি ৰাখিলে নহ'ব, আমি উন্মুক্ত কৰি ৰাখিব লাগিব। আৰু আপোনাৰ ধৰক পেচেণ্ট অহাৰ লগে লগে আপোনাৰ যদি তেনেকুৱা লক্ষণ আহে তেনেহ'লে আমি এণ্টিভেনম দিব পাৰিব লাগিব। তেতিয়াই আমাৰ যিটো কনচেপ্ট আহিলে স্নেক বাইট ৰুম কনচেপ্ট, মানে আপোনাৰ সৰ্পদংশনৰ আছুতীয়া কক্ষ। আৰু সেই সৰ্পদংশনৰ আছুতীয়া কক্ষ 2020 চনত আমাৰ 20 বৰ্ষত উদঘাটন কৰা হ'ল। ভাৰতবৰ্ষত কোনো এটা কমিউনিটি হেলথ চেণ্টাৰত, মানে গ্ৰাম্য চিকিৎসালয়ত এনেকুৱা ধৰণৰ কনচেপ্ট নাই। আৰু এই যিটো কনচেপ্টটো আমি সকলোকে আমি বিলাই দিছোঁ আৰু আমি কৈছোঁ যে প্ৰত্যেকখন গ্ৰাম্য চিকিৎসালয় যদি স্নেক বাইট ৰুম মানে আছুতীয়া কক্ষ যদি হয় তেনেহ'লে আমি শূন্য মৃত্যুটো সম্ভৱ হ'ব। 2021 চনত আপোনালোকৰ শূন্য মৃত্যু হয়, 464 গৰাকীৰ আপুনি প্ৰাণ ৰক্ষা কৰিবলৈ আপুনি আৰু আপোনাৰ দল সক্ষম হৈছে, গোটেই আমি টীমটোৱে কথা, আপোনালোকৰ গোটেই দলটো। এতিয়া কথাটো হ'ল যে আপুনি ডিমোট আছে, ডিমোট আছে বাবেই আমি ডিমোট এই স্নেক বাইট ইউনিটটো আমি দেখিবলৈ পাইছোঁ, একমাত্ৰ কমিউনিটি হেলথ চেণ্টাৰত, একমাত্ৰ ভাৰতৰ ভিতৰত, একমাত্ৰ আকৌ উল্লেখ কৰিছোঁ, বাৰম্বাৰ উল্লেখ কৰিছোঁ, ভাৰতৰ ভিতৰত একমাত্ৰ যিটো যদি কওঁ আমি স্নেক বাইট ইউনিট বা চেণ্টাৰ সেইটো আছে ডিমোট। গতিকে সৰ্পদংশনত আক্ৰান্ত যিকোনো লোক ডিমৌ যদি সমূহীয়া চিকিৎসালয় বা আদৰ্শ চিকিৎসালয়লৈ যায়, এই কেন্দ্ৰটোত তেওঁ যিখিনি চিকিৎসা সেৱা পাব লাগে, চিকিৎসা পাব লাগে, সেইখিনি তেওঁ পাবই, সেইটো একেবাৰে নিৰ্ঘাত সত্য। কিন্তু কথাটো হ'ল আপুনি যিটো কৈছে যে প্ৰত্যেকখন কমিউনিটি হেলথ চেণ্টাৰ বা গ্ৰাম্য চিকিৎসালয়ত এই ধৰণৰ ইউনিট থাকিব লাগে, কাৰণ গ্ৰামাঞ্চলত বাৰিষা সময়ছোৱাত আমি দেখিম চাহ বাগিচা এলেকাসমূহত নিতৌ আমি সাপ উদ্ধাৰ হোৱা দেখিছোঁ, বিষাক্ত হওক বা যেনেধৰণৰ মুঠতে সাপ উদ্ধাৰ হয়। গতিকে এই দিশটো অকণমান চাবলগীয়া, য'ত ক'ৰবাত যেনিবা কৰিলেই এই সেৱাৰ মনোভাৱেৰে একমাত্ৰ আপোনাকহে আমি দেখিছোঁ বা আপোনাৰ এটা টীমক দেখিছোঁ। তো সামগ্ৰিকভাৱে সকলো চিকিৎসকে এইখিনি উপলব্ধি নিশ্চয় কৰিব লাগিব, যি বিভাগতে তেওঁ চিকিৎসা প্ৰদান কৰি নাথাকক কিয় তেওঁ সেইটো দায়িত্ব তেওঁ অন্তঃকৰণেৰে তেওঁ গ্ৰহণ কৰিব পাৰিব লাগিব। গতিকে সেই আন্তঃগাঁথনি প্ৰত্যেকখন চিকিৎসালয়ত, আন্তঃগাঁথনি বুলি ক'লে আমি চিকিৎসকৰ পৰা নাৰ্ছৰ পৰা আৰম্ভ কৰি আমি গোটেই তাৰ আপুনি চেণ্টাৰ বা তাৰ গোটেই ব্যৱস্থাটোৰ কথা আমি বুজিম, সেই ব্যৱস্থাটো অসমত বা দেশত অতি সহজতে উপলব্ধ হ'ব পৰা পৰিস্থিতি আছেনে? হয়, এইটো আপুনি ভাল কথা সুধিলে। হয়, ডেফিনেটলি আছে। আপোনাৰ যদি আমি চাওঁ তেনেহ'লে আপোনাৰ প্ৰত্যেকখন আপোনাৰ চিকিৎসালয়ে আপোনাৰ ধৰক মানে সৰ্পদংশনৰ চিকিৎসা দিব পাৰে, কোনো আপোনাৰ তাত কোনো ডিমত নাই, কিন্তু আমি তাক শক্তিশালী কৰিব পাৰোঁ। গতিকে শক্তিশালী কেনেকৈ কৰিম? নাম্বাৰ ওৱান, যেতিয়া আপুনি স্নেক বাইট ৰুম মানে আপোনাৰ ধৰক আপুনি সৰ্পদংশনৰ আছুতীয়া কক্ষ এখন বনাম, লগতে সেই সৰ্পদংশনৰ আছুতীয়া কক্ষত আমি গোটেই মানে আমাৰ যিখিনি বস্তুবোৰ আছে এণ্টিভেনৰ পৰা আৰম্ভ কৰি প্ৰয়োজনীয় যিখিনি দৰৱ আছে সেইখিনি আমি ৰাখিম। লগতে তাত আমি আমাৰ প্ৰট'কল যিখিনি আছে যে এইটো আহিলে এইখিনি প্ৰট'কলত আপোনাৰ কোবৰা, এইখিনি প্ৰট'কলত আপোনাৰ হ'লে ক্ৰেইট আৰু এইটো হ'লে পিট ভাইপাৰ, বা আপোনাৰ এণ্টিভেনম ৰিয়েকশ্যন, চবতকৈ আমাৰ সকলোৱে যিটো ভয় কৰে এইটো আমাৰ এণ্টিভেনম ৰিয়েকশ্যন হ'লে আমি কি কৰিম, কেনেকৈ ট্ৰিটমেণ্ট, সেই প্ৰট'কল যদি আমি আঁৰি থওঁ। লগতে আমাৰ যিখিনি স্বাস্থ্যকৰ্মী আছে সকলোকে আমি যদি কৈ থাকোঁ যে প্ৰত্যেকটো দিনাই বা প্ৰত্যেকটো মুহূৰ্ততে যে এইখিনি লক্ষণ, এইখিনি হ'লে এইখিনি দিব লাগে, সেইখিনি যদি আমি ট্ৰেইন কৰি ৰাখোঁ, দিট ইজ কয় আমি FRT ফাষ্ট ৰেছপন্স টীম, আৰু যদি তেওঁ কিবা মানে আপোনাৰ বিষাক্ত আপোনাৰ দংশন যদি হয় তাৰ যদি লক্ষণটো তেওঁলোকে আগতে কেচ কৰিব পাৰে, ডক্টৰলৈ ৰৈ নাথাকে আৰু এণ্টিভেনম ষ্টাৰ্ট কৰিব পাৰে, দেন ডেফিনেটলি আমি প্ৰত্যেকটো হস্পিটেলতে আমি সেইখিনি কৰিব পাৰিম বুলি মই আশা কৰিছোঁ। এটা কথা কওক যে এতিয়া আমি যিহেতু বিষাক্ত সাপৰ প্ৰসংগলৈ আমি আহিছোঁ, কথাও পাতি আছোঁ, তেনেধৰণে আপোনাৰ চিকিৎসা পদ্ধতিক লৈ আলোচনা হৈছে, গতিকে এই বিষয়টো ডিমৌতে আবদ্ধ নিশ্চয় হৈ থকা নাই। এতিয়া ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বিয়পি পৰিছে, গতিকে আপোনাৰ দৰে চিকিৎসকৰ পৰামৰ্শ বিভিন্নজনে বিচাৰিছে। আপোনাৰ সামাজিক মাধ্যমত আমি যদি কওঁ ফেচবুক হওক টুইটাৰ হওক, তাত আপুনি নিজৰ ফোন নম্বৰো ৰাখিছে যাতে আপুনি সহজ উপলব্ধ হয়, কিন্তু কিমান দিনলৈ, অকলে কিমান দিনলৈ, গতিকে সেই কথাখিনিও জনাৰ প্ৰয়োজন আছে। গতিকে কিমান আৰু আগ্ৰহী চিকিৎসক আপুনি দেখিছে, কিমান আপোনাৰ বন্ধু বা আপোনাৰ কনিষ্ঠ বা আপোনাৰ অগ্ৰজ দেখিছে যিসকলে এই সেৱাৰ মনোভাৱেৰে ৰাইজৰ মাজত সৰ্পদংশনৰ চিকিৎসা কৰিবলৈ আগবাঢ়ি আহিছে বা তেনেধৰণৰ এটা ব্যৱস্থা গঢ়ি তুলিব খুজিছে, কিবা সজাগতাই কিবা কাম দিছে? হয়, ডেফিনেটলি আপোনাৰ সজাগতা বহুতখিনি কাম দিছে। এতিয়া আপোনাৰ মাজুলীত এতিয়াও আপোনাৰ ধৰক এগৰাকী ছোৱালী এজনীক চিকিৎসা চলি আছে, এণ্টিভেনম দিয়ে হৈ থকা হৈছে, আৰু লগতে আমাৰ ডিমৌটো আজি ধৰক 4 জনকৈ ৰোগী এডমিট হৈছে, তাৰ ভিতৰত এগৰাকী বিষাক্তভাৱে দংশন কৰিছে, আৰু কেইদিনমান আগতে কুকুৰা
কুকুৰাজৰত আপোনাৰ বিখাক্তভাৱে দংশন কৰিছে, এণ্টিভেনম আৰম্ভ হৈ গৈছে, কেইদিনমান আগতে আপোনাৰ নলবাৰীত আৰম্ভ হৈছে, ৰঙিয়াত আৰম্ভ হৈ গৈছে, গতিকে লাহে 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 বস্তুটো আপোনাৰ এটা নৱজাগৰণৰ ফালে গৈ আছেগৈ আৰু মই আশা ৰখিছোঁ আৰু কি মানে আমি কেইবছৰমানৰ পিছত আমি যিটো শূন্য মৃত্যুটো আমাৰ সম্ভৱ হ'ব। ঠিক আছে, মই আকৌ আপোনাৰ কাষলৈ আহিম। এতিয়া কথাটো হ'ল যে আমি সাপৰ বিষয়ে অকণমান জানিব লাগিব, আজি বিশ্ব সৰ্প দিৱস, গতিকে বহুতে কয় যে বা এনেধৰণৰ গৱেষণা বা অধ্যয়নেও কৈছে যে সাপ জীয়াই যদি নাথাকে, সাপ যদি নাথাকে মানুহ 19 বছৰৰ অধিক জীয়াই থাকিব নোৱাৰে, এটা অধ্যয়নে এই কথাখিনি কৈছে। গতিকে এই দিশটো আমি চাবলগীয়া, গতিকে সাপ দেখিলেই মাৰি পেলোৱা, কাৰোবাক খুটিলেই খঙত একো নাই হৈ প্ৰথমে সাপডাল মাৰি পেলোৱা বা তেনেধৰণৰ আতিশয্য চলোৱাও দেখিবলৈ পোৱা যায়। এতিয়া সাপক আমি হয়তো সাপ কোনোবা নিৰিবিলি ঠাইত বা অকণমান ঠাণ্ডা ঠাইত অকণমান জীয়াই থাকে বা তেনেধৰণে থাকে, আপুনি মই সেইফালে যাওঁতে আপোনাৰো ভুল নাথাকিব পাৰে, অজানিতে আপুনি গছকি দিলে, খুঁটটো মাৰি দিলে, খুঁট মাৰি দিয়াৰ লগে লগে আপুনি গম নাপায় যে বিষাক্ত নে বিষাক্ত নহয়, গতিকে সেই কথাখিনি চিনাক্ত কৰাটো ইমান সহজ নহয়। গতিকে কিমান এনে সাপ আছে, আমি 100বিধমান সাপ আছে বুলি জানো, 100টা প্ৰজাতিৰ সাপ অসমত পোৱা যায় বুলি কোৱা হয়, গতিকে তাৰ ভিতৰত বিষাক্ত সাপ কিমান আছে সেই কথাখিনি মই অকণমান জনাৰ বাবে মই সঞ্জীৱ ডেকা আপোনাৰ কাষলৈ এবাৰ আহিব খুজিছোঁ। কিমান আছে এই 100বিধৰ ভিতৰত বিষাক্ত সাপ? হয়, আমাৰ ইয়াত 100বিধ যিহেতু মানে স্নেক পোৱা যায় অসমত, 100বিধৰ ভিতৰত আমাৰ ইয়াত ফুল হাই ভেনাম থকা স্নেক 100বিধ আছে। 100বিধৰ ভিতৰত আপোনাৰ প্ৰথমটো পৰিলে আপোনাৰ কিং কোবৰা, দ্বিতীয়টো লেচাৰ ব্লেক ৰেড, ৰেড নেক কিলবেক যিটো আমাৰ বাট চোপা বা সূৰ্য মৌলী বুলি কয়, তাৰপিছত পৰিলে আপোনাৰ ব্ৰেণ্ডেড ক্ৰেট, এইখিনি সাপ আমাৰ বিষাক্ত সাপ। সাপ তিনি ভাগত বিভক্ত হৈছে, হাই ভেনাম, মাইনলি ভেনামাছ আৰু নন ভেনাম। হাই ভেনামৰ ভিতৰততো এইখিনি পৰিলে কিং কোবৰা পৰিলে, লেচাৰ ব্লেক ক্ৰেট পৰিল, ব্ৰেণ্ডেড ক্ৰেট পৰিল, ৰেড নেক কিলবেক পৰিল। মাইনলি ভেনামাছত পৰিছে আপোনাৰ অৰ্নেট ফ্লাইং স্নেক, যিটো অসমীয়াত কয় সুন্দৰী সাপ, সুন্দৰী সাপ। আপোনাৰ থাইকেট স্নেক, এইটো মাইনলি ভেনামাছ। এনেকুৱা আৰু একেবাৰে নন ভেনামত পৰি আছে আপোনাৰ কপাৰ হেড ট্ৰিংকেট, ইণ্ডিয়ান ৰেড স্নেক যিটোক আমি মচুৱা গুম বুলি কওঁ, এইখিনি আমাৰ নন ভেনাম স্নেক। এই নন ভেনাম স্নেকে বাইট কৰাৰ লগে লগে আমাৰ মানুহে কি কৰে, পটককৈ ওজা বা বেজ, আমাৰ ছাৰে কৈছে ওজা বা বেজৰ ওচৰলৈ যায় বা আপোনাৰ মঠ মন্দিৰত যায় আৰু ব্লেটেৰে ফালে আৰু ৰছীৰে বান্ধি দিয়ে। ফাৰ্ষ্ট এইড আপোনাৰ মেডিকেল, আপোনাৰ ঘৰৰ আশে পাশে যিখিনি চৰকাৰী চিকিৎসালয় আছে বা প্ৰাইভেট চিকিৎসালয় আছে, চিকিৎসালয় যাওক, ফাৰ্ষ্ট এইড ডক্টৰে ট্ৰিটমেণ্ট কৰিলেহে আপোনাৰ সৰ্প দৰ্শনৰ পৰা বাচিব পাৰিব। অন্যথা যদি আপুনি ওজা বা বেজৰ ওচৰত যায়, তেওঁলোকৰ এইটো পাৱাৰ নাই যে আপোনাৰ মানুহৰ ব্লাডৰ পৰা জাৰি ফুকি পেলাই ব্লাডটো কণ্ট্ৰল কৰিব বা বিষ নমাই দিব, তেনেকুৱা কোনো চিকিৎসা আজিলৈকে জন্ম হোৱা নাই। তাৰমানে মই যিটো বুজি পাইছোঁ যে যিবিলাক অবিষাক্ত সাপ, এই অবিষাক্ত সাপ বা বিষ নাইকিয়া সাপে যেতিয়া কাৰোবাক খুটে, সেই মানুহজনে গাঁৱত পোনপ্ৰথমে এগৰাকী ওজাৰ কাষলৈ যায়, বেজৰ কাষলৈ যায়, নহয়নে? আপুনি যিধৰণে কৈছে, কোৱাৰ লগে লগে তেওঁ যেতিয়া যায় তেওঁক অকণমান জাৰি দিয়ে, এনেও বিষ নাই, বৰ সাংঘাতিক, তেওঁ তাত প্ৰভাৱ নপৰে, তেওঁ ভাবে যে তেওঁ আৰোগ্য লাভ কৰিছে, গতিকে সাপৰ জৰাফুকাৰ দ্বাৰাহে সাপৰ সৰ্পদংশনৰ চিকিৎসা সম্ভৱ বুলি একাংশ লোকৰ মনত বাঁহ লয় এই কথাষাৰে। গতিকে বিষাক্ত সাপে দংশন কৰাৰ পাছতো তেওঁলোকে সেই সময় তাত গৈ তেওঁলোকে ক্ষতি কৰে বা ক্ষয় কৰে, যাৰ কাৰণে পৰৱৰ্তী সময়ত সেই মানুহজনৰ চিকিৎসা সম্ভৱ হৈ নুঠে বা তেওঁ মৃত্যুক সাৱটি ল'বলগীয়া হয়, যিটো মোৰ অনুভৱ হৈছে কথা বতৰাবোৰৰ পৰা। গতিকে মই আকৌ আপোনাৰ কাষলৈ আহিছোঁ ডেকা ডাঙৰীয়া, আপুনি এটা কথা কওক যে এই যে সাপ নাথাকিলে মানুহৰ কাৰণেও বা জৈৱ বৈচিত্ৰৰ, আমাৰ জৈৱ বৈচিত্ৰৰে ভৰা আৰু প্ৰতিটো জীৱই আন এটা জীৱ বা প্ৰাণীৰ ক্ষেত্ৰত যিটো তাৰ ভূমিকা থাকে সেই ভূমিকাখিনি নিয়াৰিকৈ পালন কৰে, গতিকে সাপ যদি নোহোৱা হয় নিশ্চয় সমস্যা হ'ব। 100বিধ বা 100টা প্ৰজাতিৰ সাপ আছে, তাৰ ভিতৰত 100বিধমান বিষাক্ত, কিছুমান কম পৰিমাণে বিষাক্ত, কিছুমান বিষহীন, আপুনি সেই কথাটো উল্লেখ কৰিছে। মই আপোনাৰ কাষলৈ আকৌ আহিছোঁ যে আপুনি কেতিয়াৰ পৰা আৰু কিয় সাপ উদ্ধাৰৰ বাবে আপুনি ব্ৰতী হ'ল বা সাপৰ ৰক্ষণাবেক্ষণ বা সাপ যে ৰক্ষা কৰিব লাগে, মাৰিবলৈ দিব নালাগে, এই কথাখিনি মনলৈ কেতিয়া আহিল আৰু কিয় এই কথাখিনিক আপুনি একেবাৰে নিস্বাৰ্থভাৱে এক সেৱাৰ মনোভাৱেৰে লৈ আগবাঢ়ি আছে?
হয় মই 2010 চনৰ পৰা কৰি আছিলো মই যেতিয়া আমাৰ কলিয়াবৰ সমষ্টিত দেখো বহুত মানে খাপুলালে গাঁৱৰ এজন তেনেকুৱা মানে মানুহ থাকে যে ইয়াক মাটিতে খাপটো মাৰি দিয়ক বা কিছুমান মানুহ এনেকুৱা পাওঁ পাহাৰত গ'লে গছ এজোপা কোনো ধৰণৰ চিন্তা নকৰে গছজোপা কাটি পেলায় এদিন মোৰ স্কুলত পঢ়োৱা এজন শিক্ষাগুৰু আছিলে আমাৰ ভূপেন শৰ্মা ছাৰে মানে স্কুলত পঢ়ি থকা অৱস্থাত আমাৰ প্ৰকৃতিৰ বিষয়ে শিকাইছিলে তাৰপিছতে মোক ছাৰে এদিন কৈছিলে যদি প্ৰকৃতি সঁচাকৈ জীয়াই থাকে পৃথিৱীত তেতিয়াহ'লে জীৱ বোলা বস্তুটো থাকিব সেই বস্তুটোকে মই হাতত লৈ 2010 চনৰ পৰাই মানে নিস্বাৰ্থভাৱে মই প্ৰকৃতিৰ প্ৰতি থকা যি দায়বদ্ধতা মই পালন কৰি আহিছোঁ আৰু অকল সাপেই নহয় মই আপোনাৰ যিটো চিভেট বুলি কয় জহামাল জহামালো উদ্ধাৰ কৰিছোঁ তাৰপিছত আমাৰ যিটো লাজুকী বান্দৰ বুলি কয় শ্ল' লৰিছটো উদ্ধাৰ কৰিছোঁ আৰু কোনোবাই ধৰক আপোনাৰ কেপেটা বা গুলটিৰে যদি চৰাই পাখি ভাঙি দিয়ে বা ঠেং ভাঙি দিয়ে তেনেকুৱাবোৰো আনি মই ঘৰতে ৰাখি চিকিৎসা প্ৰদান কৰি আকৌ পুনৰ সংস্থাপন জংঘলত এৰি দিছোঁ আৰু যিবিলাক ধৰক আপোনাৰ মইনা চৰাই বা ভাটৌ চৰাই মানুহে পাহাৰৰ পৰা মাকৰ পৰা বিচ্ছিন্ন কৰি আনি ঘৰত মাত শিকাব যত্ন কৰে সেইবিলাকো মই মানুহৰ পিঞ্জিৰাৰ পৰা ধৰি নি পেলাই পুনৰ সংস্থাপনৰ কাৰণে জংঘলত মই এৰি দিছোঁ এইখিনি আপোনাৰ আচলতে প্ৰকৃতিৰ প্ৰতি প্ৰেম আৰু এটা টান আৰু এটা দায়িত্ব এই মনোভাৱেৰে আপুনি আগবাঢ়িছে নহয়নে আপুনি মোক কওক যে আপুনি এতিয়ালৈ প্ৰায় 3,500 সাপ যিহেতু উদ্ধাৰ কৰিছে এইবোৰ ক'ত কি কৰে হয় সাপ মই যিটো জেগাত ৰেস্কিউ কৰোঁ বা উদ্ধাৰ কৰোঁ তাৰ এটা ৰেঞ্জ থাকে স্কুৱেৰ ফিট সেই স্কুৱেৰ ফিট ৰেঞ্জৰ যদি তাক মই বাহিৰ কৰি দিওঁ সাপটো মৃত্যু অনিবাৰ্য হৈ যায় তাৰমানে কিয় আপোনাৰ এখিতে মই যদি এটা সাপ ধৰোঁ ইয়াৰ পৰা যদি মই 20 কিলোমিটাৰ দূৰত এৰি দিওঁ সাপটো মৃত্যু অনিবাৰ্য এইকাৰণে হয় তাইত হয়তো বেণ্ডেড ক্ৰেট বা কিং কোব্ৰাৰ বাঁহ হ'ব পাৰে আৰু সাপটো যেতিয়া মই তাত নিয়ে দিম আমিতো গম নাপাম ইয়াত কিং কোব্ৰা আছেনে বেণ্ডেড ক্ৰেট আছে আমি মানুহৰ ঘৰত সোমোৱাৰ পিছতহে গম পাওঁ এইটো ক্ৰেট হয় এইটো অমুক হয় আমি যদি ইয়াৰ পৰা এটা আপোনাৰ ধৰক এয়া মচুৱাগুম সাপ যিটো ইণ্ডিয়ান ৰেষ্টনেক বুলি কয় ইণ্ডিয়ান ৰেষ্টনেকটো যদি মই নি পেলাই কিং কোব্ৰা থকা বাসস্থানত নি এৰি দিওঁ কিং কোব্ৰাটো এনেকুৱা সাপ যোনটো নেকি সাপে তাইৰ প্ৰিয় খাদ্য সেই খাদ্যটো হ'ল সাপ সি সাপে বিচাৰি থাকে যদি মই গৈ পেলাই আপোনাৰ ৰেষ্টনেকটো তাৰ মুখৰ ওচৰত গৈ বা জংখি থকা বা ঘৰৰ ওচৰত গৈ এৰি দিওঁ তেতিয়া সি সেই ৰেষ্টনেকটো ভক্ষণ কৰিব বা খাই দিব তেনেস্থলত যদি মই মানুহ ঘৰৰ পৰা ৰেস্কিউ কৰি মই উদ্ধাৰ কৰি যদি মৃত্যুৰ মুখলৈ ঠেলি দিওঁ এইটো ৰেস্কিউ বুলি নকয় সেইকাৰণে আমি কি কৰোঁ তেওঁক যিটো স্কুৱেৰ ফিটত ধৰোঁ সেইটো স্কুৱেৰ ফিট হ'ল 500 স্কুৱেৰ ফিট সেই স্কুৱেৰ ফিটত ভিতৰতে আমি সাপটো এৰি দিব লাগে তেতিয়াহে সি মানে মানে আপুনি ঘৰৰ ভিতৰৰ পৰা উলিয়াই বৰ বেছি দূৰ বেছি দূৰত এৰিবই নোৱাৰে জংঘলত জংঘলত এৰিব জীয়াই থাকিবলৈ হ'লে এটা নিৰ্দিষ্ট দূৰতহে এৰিব লাগিব হয় 500 স্কুৱাৰ ফুটৰ ভিতৰত এৰিব লাগিব খুব গুৰুত্বপূৰ্ণ কথা এই দিশবোৰ আমি মন কৰিবলগীয়া গতিকে মই আকৌ এবাৰ আহিব খুজিছোঁ আমাৰ মাজত যিহেতু ডক্টৰ সুৰজিৎ গিৰি আছে এতিয়া কথাটো হ'ল যে আপুনি এই গোটেই কথা বতৰাবোৰৰ মাজত আমি এটা মন কৰিছোঁ যে সাপে খুটিলে সাধাৰণতে কি হয় যিটো আমি আলোচনা কৰিলোঁ যে বেজৰ কাষলৈ যায় উজাৰ কাষলৈ যায় আৰু বিষহীন সাপে যেতিয়া কাৰোবাক খুটে তেতিয়া তাত বেজ বা উজাগৰাকীয়ে নিৰ্ভয়ে ক'ব পাৰে আৰু তেওঁ আত্মবিশ্বাসেৰে ক'ব পাৰে গভীৰ প্ৰত্যয়েৰে ক'ব পাৰে যে মই তেওঁক ৰক্ষা কৰিলোঁ এতিয়াৰ পৰা একো নহয় মই বিষ বাহিৰ কৰি দিছোঁ জাৰি ফুকাৰি নহয়নে সেইধৰণে তেওঁ কথাখিনি ক'ব পাৰে কিন্তু যেতিয়া বিষাক্ত সাপে দংশন কৰিব তেওঁ সময় ল'ব আৰু যিমানেই সময় গৈ থাকিব সিমানেই সমস্যা বাঢ়ি গৈ থাকিব গতিকে চিকিৎসাৰ প্ৰয়োজন আছে নে আমাৰ যি প্ৰচলিত চিকিৎসা পদ্ধতি বা ব্যৱস্থা জৰা ফুকা এইবোৰৰ দ্বাৰাও সাপৰ বিষ সাপৰ দংশনৰ পৰা উপশম পোৱাটো সম্ভৱ হয় মই অকণমান সেই কথাটো জানি ল'ব খুজিছোঁ তাৰ পৰৱৰ্তী প্ৰশ্নলৈ আহিম হয় এতিয়া আমি বেলেগৰ কথা নাচাওঁ কিতাপৰ কথা নাচাওঁ বা বেলেগৰ কথা নাচাওঁ আমি আমাৰ নিজৰ পৰিসংখ্যা কম আমি সদায় কথা পৰিসংখ্যাটো সদায় আমাৰ খুব ইম্পৰ্টেণ্ট বস্তু আমি যদি ষ্টেটিষ্টিক ভালকৈ ৰাখিব পাৰোঁ আমি বহুত ক্ষেত্ৰত আমি আমাৰ বস্তুবোৰ প্ৰেজেণ্ট কৰিব পাৰিম চ' আমাৰ যদি ষ্টেটিষ্টিক যদি চাই আমাৰ ডিমৌ মডেল হস্পিটেলত 2018 বৰ্ষৰ পৰা এতিয়ালৈকে আপোনাৰ আজি 16 তাৰিখৰ 3:56 854 জন ভিক্টিম মানে স্নেক বাইটৰ পিছত আমাৰ ওচৰলৈ আহিছে তাৰে ভিতৰত মাত্ৰ 19-20% প্ৰায় আপোনাৰ 175 বা 180 জন মানুহে বিষাক্ত সাপে দংশন কৰিছে বা বিষাক্ত সাপে দংশন কৰিছে বাকীকেইজনক আপোনাক বিষহীন সাপে দংশন কৰিছে বা বিষাক্ত সাপে দংশন কৰিছে বিষ দিয়া নাই অৰ্থাৎ গৰিষ্ঠ সংখ্যক মানুহক কিন্তু বিষহীন সাপে দংশন কৰিছে এতিয়া এই গৰিষ্ঠ সংখ্যক মানুহ যেতিয়া সৰ্পদংশন হ'ব সৰ্পদংশন হোৱাৰ লগে বেজ বেজালি বা আপোনাৰ বেলেগ ওচৰলৈ চিকিৎসা প্ৰদান কৰিবলৈ ওচৰলৈ যাব যোৱাৰ লগে লগে কি হ'ব তেওঁতো ভাল পাবই আপোনাৰ ওচৰতো
ঘৰতো যদি আপোনাৰ সেই মানুহজন আহে তেওঁ কি আপুনি মন্ত্ৰচন্দ্ৰ মাৰিলে তেওঁ ভাল হ'ব কাৰণ তেওঁ বিখিন হাপে খুটিছে আমাৰ বেলেগৰ ডাটা নালাগে আমি নিজৰ ডাটাখিনি কৈছোঁ সো এই যদি আমি বিষাক্ত হাপৰ দংশন হ'লেতেন তেনেহ'লে কি হ'ব তাত বিটো সোমাই গৈছে তাৰ এগেইনষ্টে আমি এণ্টি ভেনম দিব লাগিব বা আনুষংগিক দৰৱ প্ৰয়োগ কৰিব লাগিব যদি সেইখিনি আমি দৰৱ প্ৰয়োগ নকৰোঁ বা এণ্টি ভেনম প্ৰয়োগ নকৰোঁ তেওঁৰ মৃত্যু হ'ব এতিয়া আজি যদি আপুনি উজা বা বেজ হয় আপোনাৰ ওচৰত আহি আছে ৰোগী আহি আছে এতিয়া ৰোগী অহাৰ পিছত আপুনি দেখিলে প্ৰায় 854 জন আপুনি চিকিৎসা প্ৰদান কৰিছে তাৰে ভিতৰত মাত্ৰ 170 জন মৃত্যু হৈছে এইটো হ'বই একো নাই ইমানটো আমাৰ হাপৰটো মৃত্যু হয় ইমান গান 650 মানুহ মই মানুহ বচাই আছোগৈ গতিকে এইটো চবে একচেপ্ট কৰিব ছ'চাইটিয়ে একচেপ্ট কৰিব আপুনি একচেপ্ট কৰিব চবে একচেপ্ট কৰিব চ' সেইটোৱে হ'ল যে আমাৰ যিটো কয় যে আমাৰ মানে আগৰ পৰা যিটো কৈ আছে যে আপোনাৰ উজাৰ ওচৰত গৈ পেলাই আমি ভাল পাই আছিলোঁ কথাটো হ'ল তেওঁলোকক বিষহীন হাপে দংশন কৰিছিলে আৰু যদি বিষাক্ত হাপে দংশন কৰিছিলে বিষটো দিয়া নাছিলে সেইটো কয় ড্ৰাই বাইট বা শুকান বাইট সেইকাৰণে তেওঁ ৰক্ষা পৰি আছে ঠিক আছে মই আকৌ আপোনালোকৰ কাষলৈ আহিম আৰু আপোনাৰ হাতত তেওঁলোকে পুনৰ জীৱন ঘূৰাই পোৱা কেইগৰাকীমান ব্যক্তি আমাৰ সৈতে আছে তেওঁলোকৰো অনুভৱখিনি জানিবলৈ প্ৰয়াস কৰিম এইকাৰণে প্ৰয়াস কৰিম এই ক্ষেত্ৰত আমি সতৰ্ক হোৱাটো বাঞ্ছনীয় আমি সাৱধান হোৱাটো বাঞ্ছনীয় সাপৰ বিষয়ে সৰ্পদংশনৰ বিষয়ে ইয়াৰ উপশমৰ বিষয়ে চিকিৎসাৰ বিষয়ে আৰু সাপ কিয় মাৰিব নালাগে এনেধৰণৰ বহু কথা বতৰা আমি জনাৰ প্ৰয়োজন আছে সেই কথাখিনিও আমি পাতিম এটা বাণিজ্যিক বিৰতিৰ পাছত আমি পুনৰ আহি আছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ আজি বিশ্ব সৰ্প দিৱস সৰ্প দিৱসত আমি সৰ্পদংশনত মৃত্যু হোৱা লোকৰ কথা পাতিলেই কেৱল নহ'ব সৰ্পদংশনত আক্ৰান্ত লোকক কেনেধৰণে জীৱন দিব পাৰি সেই কথাখিনি আমি পাতিব লাগিব সেই কথাখিনিয়ে পতাৰ প্ৰয়াস কৰিছোঁ আৰু এগৰাকী ব্যক্তিয়ে প্ৰায় 1300 লোকক তেনেধৰণে তেওঁলোকক জীৱন ঘূৰাই দিছে তেওঁ সেইসকল লোকৰ বাবে ভগৱান মই অকপতে এই কথাখিনি উল্লেখ কৰিছোঁ সেইসকল লোকে যেনেধৰণে কৈছে সেই কথাখিনি আমি উল্লেখ কৰিব খুজিছোঁ যদিও বা তেওঁ এগৰাকী চিকিৎসক তেওঁৰ দায়িত্বই হৈছে চিকিৎসা সেৱা আগবঢ়াই মানুহক আৰোগ্য কৰি তোলা তৎসত্ত্বেও জনতাই বা সেইসকল আক্ৰান্ত লোকে যিসকলে আজি সকাহ পাইছে জীৱনটো ঘূৰাই পাইছে সেইসকল লোকে তেওঁক সেইধৰণেই অভিহিত কৰিব খোজে তেওঁ হ'ল ডাক্টৰ সুৰজিত গিৰি আমি তেখেতৰ কাষলৈ আকৌ যাম কৌস্তভমণি কাকতি আমাৰ সৈতে সংযুক্ত হৈছে তেওঁ এই মুহূৰ্তত শিৱসাগৰৰ ৰাজমাইৰ পৰা সংযুক্ত হৈছে মই কৌস্তভ আপোনাৰ কাষলৈ আহিছোঁ কৌস্তভ ঠিক আছে কৌস্তভৰ সৈতে আমি সংযোগ স্থাপনৰ যুঁজা কৰি আছোঁ মই আকৌ এবাৰ ডক্টৰ সুৰজিত গিৰি আপোনাৰ কাষলৈ আহিছোঁ এতিয়া কথাটো হ'ল আমি যিটো কথা পাতিলোঁ যে আপুনি ক'লে যে এই লোকসকলে যিটো আপুনি ক'লে যে ড্ৰাই বাইট বা যেনেধৰণে যি হওক যে মানুহ তেওঁৰ যিটো ঘাতক যিটো সাপৰ দংশনৰ পৰা তেওঁ ৰক্ষা পৰিলে কেতিয়াবা বিষাক্ত সাপৰ দংশনৰ পৰা তেওঁলোক ৰক্ষা পৰে এতিয়া কথাটো হ'ল যে এই মুহূৰ্তত আমি যিখিনি কথা পাতি আছোঁ আৰু মই আমাৰ সদাশয় দৰ্শকসকলক জনাই থওঁ 8:30 বজাৰ পৰা আপোনালোকে পোনপটীয়াকৈ চিকিৎসকগৰাকীৰ সৈতে কথা পাতিব পাৰিব বা সঞ্জীৱ ডেকাৰ সৈতেও কথা পাতিব পাৰিব আপোনালোকৰ বাবে ফোন লাইন খুলি দিয়া হ'ব সেই কথাখিনি আমি স্পষ্ট কৰি থ'ব খোজোঁ কাৰণ আপোনালোকৰ সমস্যাসমূহ মুকলিকৈ আপোনালোকে পাতিব পাৰিব আজি পৰ্যবেক্ষণত হয়তো এইটো প্ৰথম এনেধৰণৰ এটা প্ৰচেষ্টা আমাৰ যে আমি ফোন লাইন খুলি দিছোঁ আৰু কাৰণটো হৈছে যে আপোনালোকে নিতৌ যিবোৰ কথাক লৈ আপোনালোক ব্যতিব্যস্ত হয় সমস্যাত জৰ্জৰিত হয় যিবোৰ কথাৰ প্ৰশ্নৰ ৱাদিহ আপোনালোকে কেতিয়াবা বিচাৰি নাপায় সেইবোৰ প্ৰশ্ন আপোনালোকে কৰিব পাৰিব আজি আৰু সৰ্পদংশন সংক্ৰান্তীয় কথা সাপ সংক্ৰান্তীয় কথা আপোনালোকে পাতিব পাৰিব গতিকে আমাৰ দৰ্শকসকলক আমি আপোনালোকে নিশ্চয় আমাৰ নম্বৰসমূহ মন কৰিছে 8:30 বজাৰ পৰা এতিয়া নহয় এতিয়া মই আকৌ এবাৰ ডক্টৰ গিৰি মই সেই কথাটোৰ মাজলৈ আহিব খুজিছোঁ বিষাক্ত সাপে দংশন কৰিছে বুলিতো আপুনি পোনচাতে কৈ দিব নোৱাৰে আপোনাৰ চিকিৎসালয়লৈ যোৱাৰ পাছতহে আপুনি ক'ব পাৰিব মানুহগৰাকীয়ে গৈ চাব পাৰিব যে আপুনি তেতিয়া সুধিব যে কোনটো সাপে দংশন কৰিছিল ইয়াৰ ভিতৰত আছে নেকি কাৰণ আপোনালোকে মই দেখিছোঁ চিকিৎসালয়ত বিষাক্ত সাপৰ ফটো আঁৰি থৈছে গতিকে মানুহে চাই চিনাক্ত কৰি যদি কয় যে হয় এইবিধ সাপেই মোক দংশন কৰিছিলে তেতিয়া আপোনালোকে জানে যে তাত কি ধৰণৰ এটা চিকিৎসা দিব লাগিব কিন্তু যিকোনো সাপেই দংশন কৰিব পাৰে গতিকে মানুহ এগৰাকীয়ে তাৎক্ষণিকভাৱে কি কৰিব সাপে দংশন কৰিলে আৰু কি কি নকৰিব এই কথাখিনি খুব দৰকাৰী কি কৰিবতো আপোনালোকৰ কাষলৈ যাব প্ৰথম চিকিৎসা ল'বলৈ যত্ন কৰিব কিন্তু কি নকৰিব সেইটো অকণমান যদি আমি কওঁ ভাল হ'ব কাৰণ বহুলোকে কি কৰে যে সাপে যদি এই ঠাইডোখৰত খুটিলে এই ঠাইডোখৰত খুটাৰ পাছত ইয়াত বান্ধি দিয়ে
বান্ধি দিয়ে ইয়াত ব্লেডেরে কাটি দিয়ে বা তেজখিনি উলিয়াই দিবলৈ যত্ন করে সেই ধরনে চিকিৎসাটা সম্ভব নে হকাহ পোৱাটো সম্ভব নে নে সেইখিনি ঘাতক হ'ব পাৰে অকণমান কথাখিনি ফহিয়াই বুজাই দিলে আমার যিসকল সদাশয় দর্শকে এই মুহূর্তত অনুষ্ঠান চাই আছে তেওঁলোক উপকৃত হ'ব হয় ধন্যবাদ আপুনি বৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন এটা সুধিলে প্ৰথম কথা যেতিয়া আপোনাৰ আমি সাপ বুলি ক'লে আমাৰ সৰুৰ পৰা চিনেমাত কাহিনীত ভয় এটা দেখুৱাই আছে সো সাপ দেখিলেই নাম শুনিলেই কিছুমান ছবি দেখিলে ভয় খাই যায় আপোনাৰ ইয়াতে যদি হাপ এটা ওলাই যায় মোৰ হাৰ্টবিটটো মানে হৃদপিণ্ডটো আপোনাৰ এশৰ পৰা আপোনাৰ এশৰ তলত মাৰি থাকে ধৰক 60, 70, 80, 70 এনেকৈ মাৰি আছে ধপ ডক ডক মাৰিছে এই হাপটো দেখাৰ লগে লগে মোৰ হাৰ্টবিটটো ধৰ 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 ধৰকৈ বাঢ়ি গৈ পেলাই 100, 120লৈকে আপোনাৰ পাই যাব পাৰে যদি সেই মানুহজনক হাপে দংশন কৰিছে তেওঁৰ হাৰ্টবিটটো কিমান বাঢ়িব পাৰে আপুনি মনত কৰিব তেওঁ গৈ 130 হ'ব পাৰে 150 হ'ব পাৰে 160 হ'ব পাৰে আৰু কেতিয়াবা হাৰ্টটো এনেকৈ ষ্টপ হৈ পেলাই মানুহজনৰ তাতে মূৰ্চা গৈ মৃত্যু হ'ব পাৰে সো প্ৰথম ভয় যিটো আছে সেই ভয়টো তেওঁক আমি খুৱাব দিব নালাগে কাৰণ আপোনাৰ এতিয়াও বহুত ক্ষেত্ৰত আমি দেখা যায় গৈছে যে সৰ্পদংশন মানে মৃত্যু তেনেকুৱা ধৰণৰ মানে এতিয়াও প্ৰচলিত ব্যৱস্থা আমাৰ সমাজত আছে সো প্ৰথম কথা সৰ্পদংশন মানে মৃত্যু নহয় উপযুক্ত চিকিৎসা প্ৰদান কৰিলে ভাল হ'ব তেওঁ সাহস দিব লাগিব মিছা সাহসো দিব লাগিব যে আমুকক এনেকৈ খুটিছিলে দৰৱ দিছে হস্পিটেলত চিকিৎসা দিছে ভাল হৈছে তই চিন্তা কৰিব নালাগে সেই সময়খিনি সেইখিনি সময়ৰ কাৰণে তাৰপিছত আমি কথাটো হ'ল যে যদি সি বিধ আলিছে আমাৰ কি হৈছে যিটো আপোনাৰ যদি হাৰ্টবিটটো ফৰ্চ বাঢ়ি যায় ঢক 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 যদি এনেকৈ যেন বাঢ়ি যায় তেতিয়া বিটো আপোনাৰ ফটাফট ফাষ্টকৈ আপোনাৰ ধৰক বহুত মানে আপোনাৰ শৰীৰত বিয়পি যাব পাৰে গতিকে হাৰ্টবিটটো আমি কমাই ৰাখিব লাগিব নিয়ন্ত্ৰিত ৰাখিব লাগিব তেওঁক কেনেকৈ ৰাখিব তেওঁক আমি ৰিলেক্স সান্তনা দিব লাগিব তাৰপিছত বহুত ক্ষেত্ৰত কি হয় এনেকৈ থিয় হৈ থাকিলে যেতিয়া আপোনাৰ ভয় খাই যায় তেতিয়া ব্লাড প্ৰেচাৰটো বাঢ়ি যায় ব্লাড প্ৰেচাৰটো বাঢ়ি যাব পেলাই বা কেতিয়াবা কমিও যাব পাৰে তেতিয়া আপোনাৰ কি হ'ব মূৰ্চা যাব পাৰে গতিকে মানুহজনক যিমান পাৰি শুৱাই দিব লাগে শুৱাই দিয়াৰ পিছত আপুনি লগালগ 108ৰ ফোন কৰিব লাগে যদি 108 যদি নাই তেনেহ'লে আপোনাৰ ওচৰত যাৰে ভেহিকল আছে আপোনাৰ চাৰিচকীয়া আছে চাৰিচকীয়া ল'ব পাৰে দুচকীয়া ল'ব পাৰে আৰু কেতিয়াবাতো আপুনি দেখিছোঁ চাইকেলতো আপোনাৰ মানুহ আপোনাৰ লৈ আহিছেগৈ তাৰপিছত আপুনি কি কৰিব যে বহুতে আপোনাৰ কি হয় তাত আপোনাৰ লগালগ বান্ধি দিয়ে বান্ধি দিব নালাগে এতিয়া আপোনাৰ ধৰক ইয়াত দংশন কৰিছে এতিয়া আপোনাৰ কি ইয়াত যদি বান্ধি দিছে তেনেহ'লে কি হ'ব ইয়ালৈ অক্সিজেনটো নোযোৱাহে গৈছে যেই অক্সিজেনটো নাপায় তেনেহ'লে ইয়াত বিটো ঢালিছে ফেটিয়াপে আৰু লগতে অক্সিজেনো নাপালে এইটো গেলি যাব পাৰে কেতিয়াবা এইটো কাটিব লগাত পৰিব পাৰে গতিকে কেতিয়াও বন্ধা চন্ধা সেইবোৰ নকৰিব যিটো আমি ভাবোঁ যে আপোনাৰ বিটো দিছে বিটো দিয়াৰ পিছত ওপৰলৈ যাবলৈ আমি বাধা দিম সেইটো ঘুকুটা মিছা কথা আপোনাৰ যিমানে যি নকৰক আপোনাৰ যদি বন্ধা মেলা কৰিব নালাগে যদি কাটিব নালাগে আপোনাৰ তেজত সোমাবই এইটো পৃথিৱীৰ কোনো শক্তি আপোনাক বাধা দিব নোৱাৰে আপুনি কি কৰিব পাৰে যে তেজত যিটো আপোনাৰ মিহলি হৈ পেলাই আমাৰ টাৰ্গেট অৰ্গেন বুলি কয় আমাৰ যিবোৰ নাৰ্ভ বা সেইবোৰ যিবোৰ আপোনাৰ যিবোৰ হাৰ্ট বা সেইবোৰক য'ত মানে আপোনাৰ এটেক কৰে সেইখিনি আমি লাহে লাহে তেওঁক পঠিয়াব পাৰোঁ কেনেকৈ পঠিয়াম হাত বা ভৰিটো লৰচৰ কৰিব নিদিব ইমম'বিলাইজেশ্যন আপুনি যেনেকৈ ফ্ৰেকচাৰ হ'লে বা হাত ভৰি ভাঙিলে কেনেকৈ কৰোঁ আমি হাত বা ভৰিটো লৰচৰ কৰিব নিদিওঁ তেনেকৈ আপুনি লৰচৰ কৰিব নিদিব গামোচা এখনে অকণমান মেৰুৱাব পাৰে আৰু মানুহজনক তৎক্ষণাত চিকিৎসালয়লৈ ট্ৰেন্সফাৰ কৰক যদি আপোনাৰ চাৰিচকীয়া নাই দুচকীয়া লওক এজন আগফালে থাকিব পিছফালে থাকিব আৰু এজন মাজত পেচেণ্টক লৈ যাওক আৰু সদায় পিছফালৰজনে মূৰটো এনেকৈ ধৰি ল'ব যাতে যদি ফেটিয়াপ হয় তেনেহ'লে মাংসপেশীবোৰ দুৰ্বল হৈ পেলাই ডিঙিটো এনেকৈ পৰি যাব পাৰে আৰু আপোনাৰ মানে গোটেই স্পাইনেল কৰ্ডৰ বা ব্ৰেইনৰ ইঞ্জুৰি হ'ব পাৰে গতিকে তেনেকৈ আপুনি তৎক্ষণাত আপোনাৰ হস্পিটেললৈ ট্ৰেন্সফাৰ কৰক কোনখন হস্পিটেল নিব য'ত 24x7 ছাৰ্ভিচেছ আছে সেইখন হস্পিটেললৈ আপুনি ঠিক আছে মই বুজি পালোঁ সেই কথাখিনি বুজি পাইছোঁ এটা কথা কওকচোন যে প্ৰত্যেকখন হস্পিটেলত সেই এণ্টিভেনম উপলব্ধ থাকে প্ৰত্যেকখন কমিউনিটি হেল্থ চেণ্টাৰ প্ৰত্যেকখন আপোনাৰ ডিষ্ট্ৰিক্ট হেল্থ ডিষ্ট্ৰিক্ট হস্পিটেলত এতিয়া অসম গভৰ্ণমেণ্টে এণ্টিভেনম ছাপ্লাই দি আছে আৰু থাকিবই থাকিবই নহয় ঠিক আছে আপোনালোকে এটা কথা নিশ্চয় বুজি পাইছে যে সাপে খুটিলে প্ৰথম কথাটো হ'ল যে আপোনালোকে হাত বা ভৰি য'তেই খুটক বা য'তেই দংশন কৰক সেই এলেকাটোত আপোনালোকে নাবান্ধিব চিকিৎসকগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছে ব্লেডেৰে কাটি তাৰ পৰা বিষ ওলাই যাব বুলি নাভাবিব বা মুখেৰে শুহি তেজখিনি বাহিৰ কৰি দিব সেইটো নাভাবিব বৰঞ্চ সেই হাতলৈ সেই হাতখনৰ সেই অংশলৈ বা ভৰিৰ সেই অংশলৈ অক্সিজেন নোযোৱাৰ ফলত গেলি যাব পাৰে পৰৱৰ্তী সময়ত কাটি পেলাবলগীয়া হ'ব পাৰে গতিকে চিকিৎসকগৰাকীয়ে যিখিনি কথা কৈছে আপোনালোকে নিশ্চয় উপলব্ধি কৰিছে বুজিছে সেইকাৰণে আমাৰ প্ৰশ্নটো আছিল যে এইবোৰ যে সাধাৰণতে আমি এটা পৰম্পৰাগত পদ্ধতি হিচাপে যে অৱলম্বন কৰোঁ যে ইয়াত কাটি দিয়ক
ইয়াত ব্লেডেৰে বান্ধি দিয়ক ইয়াক ৰছি এইবোৰ বিজ্ঞানসন্মত নহয় মূল কথাটো হ'ল গতিকে বিজ্ঞানসন্মত যেতিয়া নহ'ব আপোনাৰ বিপদ বাঢ়িব গতিকে আৰু বেজ উজাই আপোনাক সৰ্পদংশনৰ পৰা আপোনাক ৰক্ষা কৰিব নোৱাৰিব গতিকে সেই দিশটো যথেষ্ট মন কৰিবলগীয়া আপোনালোকে গুৰুত্ব দিব বুলি আমি আশা ৰাখিছোঁ আৰু তার লগে লগে মই আকৌ এবাৰ আপোনাৰ সৈতে কথা পাতিম সঞ্জীৱ ডেকা মই আপোনাৰ কাষলৈ আহিছোঁ আপুনি যেতিয়া সাপ ইত্যাদি উদ্ধাৰ কৰে বহুলোকে যেতিয়া সাপ মাৰিব খোজে এতিয়া আপোনালোকে উদ্ধাৰ কৰি সেই ঠাইবোৰত উদ্ধাৰ কৰি মেলি দিয়াৰ পাছত বা তাক এটা নিৰ্দিষ্ট ব্যৱধানত এৰি দিয়াৰ পাছত মানুহৰ মাজত এইটো সজাগতা আহিছেনে যে ঠিক আছে আমি সাপ মাৰিব নালাগে সাপ মাৰিলে আমাৰ এইবোৰ বিপদ হ'ব এনেধৰণৰ বিপদ আহি বাঢ়িব যে আমি এন্দুৰ নিগনিৰ উপদ্ৰৱৰ পৰা আমি ৰক্ষা নাপাম আৰু তাৰ লগে লগে যিহেতু যিটো প্ৰাকৃতিক যিটো ভাৰসাম্যতা আমি যিটো কওঁ গতিকে জীৱকুলৰ যি ভাৰসাম্যতা সেই ভাৰসাম্যতাও ৰক্ষা নপৰিব কোনোবা ক্ষেত্ৰত গতিকে বাধাগ্ৰস্ত মানুহৰ মাজলৈ আহিছেনে সজাগতা যে সাপ মাৰিব নালাগে সাপটো মাৰি পেলালে বিপদ আমাৰেই বাঢ়িব তেনেধৰণৰ সজাগতা আহিছেনে বা আপুনি মানুহৰ মাজত ঘূৰি ঘূৰি এই সজাগতাবোৰ আনিবলৈ সক্ষম হৈছেনে হয় এতিয়া মই অন্য নহয় মই আমাৰ কলিয়াবৰ সমষ্টিৰ কথাই কওঁ আগতে মানুহে সাপ দেখিলে মাৰিছিলে মই যেতিয়াৰ পৰা আপোনাৰ স্কুলে স্কুলে গৈ এৱাৰনেছ প্ৰগ্ৰেম কৰিলোঁ স্কুলবিলাকত সৰু সৰু উঠি অহা প্ৰজন্মক মই সাপৰ পৰা কি হয় সাপ দেখিলে কি কৰিব লাগে সাপ দেখিলে কেনেকুৱা পৰিৱেশ কৰিব লাগে বা কেনেকুৱা নালাগে এইবিলাক মই স্কুলবিলাকত এৱাৰনেছ কৰিলোঁ এৱাৰনেছ কৰাৰ পিছত যেতিয়া সৰু সৰু ল'ৰা ছোৱালীখিনি বুজি পোৱা হ'ল তেওঁলোকৰ ঘৰত যেতিয়া সাপ ওলায় তেওঁলোকে গৃহস্থক বা কোনোবা মানুহক মাৰিব আহিলেও সাপটো মাৰিব নিদিয়ে সেই ল'ৰাজন বা সেই ছোৱালীজনে কি কৰে মোক কল বেক কৰে বোলে ছাৰ আমাৰ ঘৰত সাপ ওলাইছে আহক তেনেকৈ যাওঁতে আমাৰ কলিয়াবত এতিয়া মই কেতিয়াবা দিনে ৰাতিয়ে ভাত খাবলৈ সময় নাপাওঁ কেতিয়াবা ৰাতি দুটা তিনিটা কেতিয়াবা গোটেই দিনৰ দিনটো মই সাপ ধৰি থাকিবলগীয়া হয় তাৰমানে কি এই বস্তুটো আজি মই বুজি পাইছোঁ আগতে ধৰক 100ত আপোনাৰ 50% আছিলে আৰু 2022ত গৈ এতিয়া 70% আপ হৈছে মানে মানুহে সাপ নমৰা আৰু মই এটা টাৰ্গেট লৈছোঁ যে 2023ৰ ভিতৰত মই কলিয়াবৰৰ ভিতৰত অকল আমাৰ কলিয়াবৰৰ ভিতৰত মই শূন্য কৰিম কিন্তু এটা মই সদায় আশাবাদী অকল কলিয়াবৰতে মই সীমাবদ্ধ হৈ থাকিলে নহ'ব আজিকালি মোক কিছুমানে গোলাঘাটৰ পৰা ফোন কৰা হ'ল নগাঁৱৰ ডিষ্ট্ৰিক্টৰ বাহিৰতো তেজপুৰত ফোন কৰিছে বাহিৰৰ বাহিৰতো ফোন কৰিছে তাৰমানে মোক ছ'চিয়েল মিডিয়াৰ পৰা মোৰ নম্বৰটো মই তাত দিয়া আছে ছ'চিয়েল মিডিয়াৰ পৰা মোৰ নম্বৰটো লৈ মোক কল কৰে আৰু মানুহে সদায় মোক সহায় সুবিধা কৰি আহিছে বা অহা যোৱাৰ কাৰণে হওক বা কোনোবাই মোক উৎসাহ দিছে যে আপুনি এইটো ভাল কাম কৰিছে আপুনি সদায় আগুৱাই যাওক বহুত মানুহে ধৰক পইচা পাতিৰ সহায় নকৰিলেও আশীৰ্বাদ হওক অকণমান দিছে কিন্তু মই আজি নথৈ সুখী যে আজি এই মুখেৰে মাতিব নোৱাৰা জীৱবিলাকক মই প্ৰাণ ৰক্ষা কৰিব পাৰিছোঁ ডাঙৰ কথা সৰ্পদিৱসত আপোনাৰ যিটো উপলব্ধি আৰু আজি আচলতে আমি এটা কথা ক'বই লাগিব যে যিটো অধ্যয়নে কৈছে মই অকণমান এটা বাণিজ্যিক বিৰতি ল'ম অধ্যয়নে কয় যে আমি যদি সাপ মাৰি পেলাওঁ সাপ এফালৰ পৰা মাৰি পেলাওঁ দেখা মাত্ৰকে মাৰি পেলাওঁ বিষাক্ত বুলি বিষহীন যিয়ে নহওক এফালৰ পৰা যদি ঘাঁহি মুহি মাৰিবলৈ আৰম্ভ কৰোঁ আমি 19 বছৰো জীয়াই নাথাকিম এই কথাষাৰ কিয় কোৱা হৈছে ক'ত কেনেধৰণে গৱেষণাত পোহৰলৈ আহিছে মই ডাক্টৰ গিৰি খুব চমুকৈ এই বিষয়ত জানিবলৈ যত্ন কৰিম এতিয়া মই কৈছে যে এজনে এযোৰ এন্দুৰে প্ৰায় 400 এন্দুৰ জন্ম দিব পাৰে বছৰি এটা এন্দুৰে 15 কেজি মানে আপোনাৰ শস্য আমাৰ খেতি ধ্বংস কৰিব পাৰে গতিকে 400টা এন্দুৰে 6000 কেজি শস্য আপোনাৰ ধ্বংস কৰিব পাৰে 400টা এন্দুৰৰ ভিতৰত ধৰা হওক 175টা পুৰুষ আৰু 175টা স্ত্ৰী এন্দুৰ আছিলে গতিকে তেওঁলোকৰ মিলন হৈ পেলাই বছৰি আপোনাৰ 70000 এন্দুৰ হ'ব পাৰে এই 70000 এন্দুৰে আপোনাৰ 1 বছৰত 10,50,000 শস্য ধ্বংস কৰিব পাৰে যদি 10,50,000 শস্য আমাৰ ধ্বংস হয় আমি কি খাম দুৰ্ভিক্ষত মৰিম গতিকে আপোনাৰ গৱেষণাই কৈছে যে খুব বেছি আমি 19 বছৰে আমি থাকিব পাৰিম সাপ নহ'লে আৰু নহ'লে আমাৰ মৃত্যু অনিবাৰ্য আন কথাবোৰ আছে আন সমস্যাবোৰ আছে সাপ নামাৰিব সাপ উদ্ধাৰৰ কাৰণে আজি সঞ্জীৱ যি ধৰণে আহিছে মই আকৌ পালোঁ যে সৌৰভ বৰকটকী বুলি নহয় তেখেতৰ নামো পালোঁ তেনেধৰণৰ বহু লোক আগবাঢ়ি আহিছে মই সেইকাৰণে আমি যিসকলে সম্ভৱ যিসকলে সেৱাৰ মনোভাৱেৰে জীৱকুলৰ এই ভাৰসাম্যতা ৰক্ষাৰ বাবে আগবাঢ়িব খোজে তেওঁলোকে প্ৰশিক্ষণ ল'ব পাৰে প্ৰশিক্ষণ ক'ত ল'ব পাৰিব সেই কথাখিনি আমি জানিবলৈ যত্ন কৰিম সঞ্জীৱৰ পৰা আৰু সৰ্পদংশনত তাৰ পাছৰ যিখিনি কথা বতৰা চিকিৎসালয়লৈ কেনেকৈ নিব যিখিনি কথা ইতিমধ্যে কোৱা হৈছে তাৰ পৰৱৰ্তী সময়ত কেনেধৰণে চিকিৎসা প্ৰদান কৰা হ'ব কি কি ব্যৱস্থা থাকিব লাগিব আন্তঃগাঁথনি কি থাকিব লাগিব সেইখিনি কথাও পাতিম এটা বাণিজ্যিক বিৰতিৰ পাছত আমি পুনৰ আহি আছোঁ আৰু জনাই থ'ব খুজিছোঁ যে বাণিজ্যিক বিৰতিৰ পাছতেই আমি আপোনালোকৰ কেতবোৰ প্ৰশ্নৰ উত্তৰ দিবলৈ যত্ন কৰিম অৰ্থাৎ চিকিৎসকগৰাকী আৰু লগতে সঞ্জীৱ ডেকাই আপোনালোকক উত্তৰ দিবলৈ যত্ন কৰিব এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ
এটা সমূহ বাণিজ্যিক বিরতির পাছত আপনাদের পুনৰ স্বাগতম জানাইছো আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ আজিৰ পৰ্যবেক্ষণত আমি ইতিমধ্যে কৈছো যে বিশ্ব সর্প দিবস উপলক্ষে আমি কিছু কথা মুকলি কৈ পাতিব খুজিছো পাতিছো আজি জি ধৰণে আনান আমি যদি কওঁ যে বিশ্ব কৰ্কট ৰোগ প্ৰতিৰোধী দিবকে হওক ধপাত প্ৰতিৰোধী দিবকে হওক এনে ধৰণৰ দিবসসমূহত যিটো আৰম্ভৰ যি ধৰণৰ সজাগতা যি ধৰণৰ ব্যৱস্থা যি ধৰণৰ কথা বতৰাসমূহ পতা হয় বা আলোচনা কৰা হয় যি ধৰণে খা খৰচসমূহ কৰা হয় বিশ্ব সৰ্প দিবসৰ তেনেধৰণৰ এটা ভূমিকা লোৱা সততে দেখিবলৈ পোৱা নাযায় কিন্তু আমি বৰ্তি থাকিবলৈ হ'লে ভাৰসাম্যতা ৰক্ষা কৰিবলৈ হ'লে সাপ জীয়াই থাকিব লাগিব সাপৰ দংশনৰ মুখামুখি আমি প্রায় হও হমে এইটো স্বাভাবিক কথা গতিকে আমি রক্ষাও পড়ব লাগিব আর রক্ষা পড়বলে কি উপায় অবলম্বন করব লাগিব সেইখিনি কথা আজি আমাক জনায় আছে ডাক্তার সুরজিৎ গিরিয়ে আর লগতে আমার মাজত সর্প সন্দর্ভত যেখিনি সজাগতা আনিবর প্রয়াস যিগৰাকী ব্যক্তিয়ে কৰি আছে তেওঁ হ'ল সঞ্জীৱ ডেকা তেখেতো আছে গতিকে কোনো সদাশয় ব্যক্তিৰ যদি ফোন আছে কিবা প্ৰশ্ন আছে আপোনালোকে এই মুহূৰ্তত কৰিব পাৰে এই মুহূৰ্তত আপোনালোকৰ যদি প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে আমি কথাখিনি আগবঢ়াব খুজিছোঁ মই আকৌ এবাৰ গিৰি ডাঙৰী আপোনাৰ কাষলৈ আহিছোঁ এতিয়া কথাটো হ'ল যে চিকিৎসাসমূহ আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে মহাৰাষ্ট্ৰ বা দেশৰ আন আন প্ৰান্তৰ সাপৰ যিসমূহ প্ৰজাতি তাত উপলব্ধ হয় আমাৰ ইয়াত নহ'বও পাৰে নাইও আমাৰ ইয়াত সম্পূৰ্ণ বেলেগ ইয়াত ছবিধে আছে অতি বিষাক্ত বুলি কোৱা হৈছে গতিকে এতিয়া আমি মই আপোনাৰ দুটামান নিবন্ধ বা প্ৰবন্ধ যি বুলিয়ে নকওক আমি যিসমূহ পঢ়িছোঁ মই যিবোৰ বুজিছোঁ আৰু যিবোৰ একেবাৰে সত্য ঘটনাৰ ওপৰত আধাৰিত যিখিনি কথা মন কৰিছোঁ তাত কিছুমান কথা আছে যে আমি যিটো গাঁৱত যিটো কওঁ সকা সাপ বুলি কওঁ অতি বিষাক্ত সাধাৰণতে খুঁত নামাৰে বা দংশন নকৰে কিন্তু যেতিয়া দংশন কৰিব অতি ভয়ানক হয় বুলি কোৱা হয় গতিকে সেই সন্দৰ্ভত অকণমান জানিব খুজিছোঁ তাৰ কেইটামান কথা বতৰা মই পঢ়িছোঁ গতিকে তাৰ চিকিৎসা যিবোৰ প্ৰচলিত আপোনালোকৰ হাতত যিবোৰ বিধি আছে বা যিবোৰ আমি যদি কওঁ এণ্টিভেনম ড্ৰাগছ আছে সেইবোৰে তাৰ বিষ মোকাবিলা কৰাটো সম্ভৱ হয়নে এইটো এটা খুব সুন্দৰ প্ৰশ্ন সুধিলে আপোনাৰ যিটো কয় যিটো আপোনাৰ হকাহাপ ইংৰাজীত যিটো কয় বেণ্ডেড ক্ৰেট আৰু আপোনাৰ বৈজ্ঞানিক নাম হ'ল বুংগাৰাছ ফেচিয়াটাছ চ' এই বুংগাৰাছ ফেচিয়াটাছৰ আপোনাৰ ইণ্ডিয়ান গাইডলাইন এতিয়ালৈকে ক'তো লিখা হোৱা নাই অৰ্থাৎ এই বুংগাৰাছ ফেচিয়াটাছ যিটো হাপ আছে এইটো সাধাৰণতে দংশন নকৰে আপুনি এইখিনিতে হাপটো ৰৈ আছে আপুনি ইয়াত বহি আছে একো নাই এইখিনিতে আছে একো নাই ই একো দিগদাৰ নকৰে খুব শান্ত প্ৰজাতিৰ হাপ কিন্তু যদি ভৰি পৰে তাৰ ওপৰত যদি আমি তাক ধৰিবলৈ যাওঁ তেতিয়াহ'লে সি ভাবিব মোক মাৰিবলৈ আহি আছে গতিকে সি আপোনাক দংশন কৰিব পাৰে চ' এতিয়ালৈকে আমি চাৰিগৰাকী ব্যক্তিক আপোনাৰ বুংগাৰাছ ফেচিয়াটাছ মানে আপোনাৰ যিটো বেণ্ডেড কেইটা দংশন কৰিছে চাৰিগৰাকী ব্যক্তিক আমি সুকলমে ঘৰলৈ পঠাবলৈ সক্ষম হৈছোঁ তাৰ প্ৰট'কলটো আমি নিজে বনাই লৈছোঁ আমাৰ দয়াল বন্ধু মজুমদাৰ বুলি কয় কলকাতাৰ আৰু লগতে আপোনাৰ বাহিৰৰ নহয় এইটো মানে আপোনাৰ আমি কৰিলে আমি যিহেতু আপোনালোকে উপায়টো উদ্ভাৱন কৰিছে এতিয়া বেণ্ডেড কেট যিটো আছে আমাৰ অসমত পৰ্যাপ্ত পৰিমাণে আছে আপোনাৰ বহুত আছে কিন্তু সাধাৰণতে দংশন নহয় যিটা দংশন হয় কিন্তু আপোনাৰ দংশন যদি কেনেবাকে হয় কিমান সময়ৰ ভিতৰত চিকিৎসালয় পাবগৈ লাগে মানে আপোনাৰ যদি লক্ষণ আহিলে কিন্তু আপোনাক ভেণ্টিলেশ্যন লাগিব পাৰে এমাহলৈকে লাগিব পাৰে বা কেতিয়াবা 15-20 দিনলৈকে লাগিব পাৰে ইমানেই আপোনাৰ মানে ভয়ানক হাপ সেইটো কাৰণ আপোনাৰ উশাহ ল'বলৈ দিগদাৰ কৰে চ' আপোনাৰ খৰচ পাতিটো আছে আপোনাৰ ভাল হ'ব নাই সেইটো আপোনাৰ মানে কোনো গেৰাণ্টি নাই গতিকে আমি প্ৰট'কলটো কৰি ল'লোঁ যে আমাৰ পেচেণ্টৰ দংশন হৈছে লগালগ আমালৈ ফোন আহিছে আপোনাৰ হস্পিটেললৈ ট্ৰেঞ্চফাৰ কৰিছোঁ আৰু যিহেতু আপোনাৰ এণ্টিভেনম এইটো হাপত অলপ বেছিকৈ দিব লাগে লগালগ আমি 20টা এণ্টিভেনম আমি চেলাইনত ঢালি দিছোঁ লগতে কেলছিয়াম গ্লুকনেট বুলি বেজী এটা দি দিছোঁ দিয়াৰ আৰু আপোনাৰ 1-1.5 ঘণ্টা মানে পিছত আপোনাৰ পেচেণ্টৰ একো দিগদাৰ হোৱা নাই চ' 72 ঘণ্টা আমি হস্পিটেলত ৰাখোঁ তাৰপিছত ছুটি দিয়া হয় অৰ্থাৎ এই যিটো আপোনাৰ আমাৰ প্ৰট'কলটো আছে এই প্ৰট'কলটোৱে আপোনাৰ 4টা মানুহক আপোনাৰ জীৱনদান কৰিছে আৰু আমি তেওঁলোকৰ লগত মিলি পেলাই আমি এইটো গাইডলাইন বনাবলৈ বা আমাৰ এই কেছ ৰিপৰ্ট আমি ছাবমিট কৰিবলৈ গৈ আছোঁ গতিকে অত্যন্ত ভয়ানক হাপ কিন্তু আপুনি যদি লগালগ যদি হস্পিটেল আহে লগালগ যদি এণ্টিভেনম লয় তেনেহ'লে আপুনি সুকলমে থাকিব পাৰিব ঠিক আছে ভাল কথা আমি এগৰাকী সদাশয় দৰ্শকে আমালৈ ফোন কৰিছে বিশেষকৈ কথাখিনি জানিবৰ বাবেই হয়তো তেওঁ ফোন কৰিছে আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে আপুনি কি ক'ব খোজে কি সুধিব খোজে হয় নমস্কাৰ মই শিপাচাৰ পৰা ক'লো হয় হয়
আজি যিটো অনুষ্ঠান এই অনুষ্ঠানটো আচলতে আমাৰ যি সাধাৰণ ৰাইজ বহুখিনি আচলতে সাপৰ বিষয়ে আচলতে জানিবলৈ বহুতখিনি সুবিধা দিছে আৰু মই আচলতে জানিব বিচাৰিছো যে যিহেতু দেখা যায় যে বেছি সংখ্যক লোকে আচলতে বিষাক্ত আৰু অবিষাক্ত সাপ আচলতে চিনি পোৱাত বহুসংখ্যক লোকে চিনি নাপায় আচলতে এই যিসকল সাধাৰণ লোক আছে এই লোকসকলক আচলতে সাপ যি আচলতে কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ যদি আচলতে প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হয় বা তেনেকুৱা ধৰণে কেনেধৰণে আচলতে বিষাক্ত আৰু অবিষাক্ত সাপ কেনেধৰণে চিনাক্ত কৰিব পৰা যাব এই বিষয়ে আচলতে কিছু যদি কথা আমাক জনা আমি উপকৃত হ'লোহেঁতেন। হয়, আমি সেইখিনি কথাই পাতি আছোঁ। 20 বিষাক্ত সাপ আছে বুলি কৈছে, অসমত 100 সাপ পোৱা যায়। মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। উত্তৰটো দিবলৈ কোনে দিব, কোনে ক'ব? সঞ্জীৱ ডেকা। হয়, তাৰমানে কি আমাৰ ইয়াত বছৰি ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হয়। 2018 আছিলে গুৱাহাটী জুট স্নেক হাউচত, 2019 আছিলে বিশ্বনাথ চাৰিআলি ৰেস্কিউ চেণ্টাৰ, লগতে আমাৰ কাজিৰঙাৰ ডক্টৰ বিশেষজ্ঞ শামসুল আলী ছাৰো থাকে আৰু আমাৰ মোৰ গুৰু মিষ্টাৰ গৌৰীশংকৰ ছাৰ থাকে আৰু তেওঁলোকক অনা ব্যৱস্থা কৰে আৰুৰ যিটো NGO লখিমপুৰৰ আৰুৰ NGO আনে। বৰ্তমান ক'ভিড প্ৰট'কলৰ কাৰণে 2020 বস্তুটো বন্ধ হৈ আছে আৰু অনাগত দিনত আপুনি মোৰ ফোন নাম্বাৰ সঞ্জীৱ ডেকাৰ ফেচবুক একাউণ্টত নাম্বাৰ দিয়া আছে। আপুনি যদি ইচ্ছুক কিবা ট্ৰেইনিং বা কোনবিলাক সাপৰ বিষ আছে, কোনবিলাক সাপৰ বিষ নাই, কোনবিলাক মাইনলি ভেনামাছ সামান্য বিষাক্ত, আপুনি যদি জানিব হ'লে মোৰ লগত যোগাযোগ কৰিব। মই ফোনতে আপোনাক গোটেইখিনি ক'ম। কিন্তু মোৰ এইটো নহয় যে মই আপোনাক সাপ ধৰিব শিকাই দিছোঁ, আপুনি সাপ ধৰক। মই কোনো ধৰণৰ তেনেকুৱা চাৰ্টিফিকেট দিব পৰা পৰ্যায়ত নাই। যদি আপুনি প্ৰশিক্ষণ আনৰ পৰা গ্ৰহণ কৰিছোঁ, যদি আপুনি চাৰ্টিফিকেট সহ যদি মই যেনেকৈ চাৰ্টিফিকেট লৈছোঁ, আপুনি যদি চাৰ্টিফিকেটৰ দৰকাৰ বা প্ৰয়োজন বুলি ভাবে তেতিয়াহ'লে আপুনি প্ৰশিক্ষণ ল'ব লাগিব। ঠিক আছে, এই কথাখিনি নিশ্চয় বুজি পাইছে। আপোনালোকে সজাগতাৰ অনুষ্ঠান আয়োজন কৰিব পাৰে, বিদ্যালয়ত কৰিব পাৰে, গাঁৱৰ পুথিভঁৰালত কৰিব পাৰে, বা আপোনালোকৰ যিবোৰ কমিউনিটি হল আছে কেইবাখনো ঠাইৰ মানুহ লগ লাগি ডাঙৰ অনুষ্ঠান পাতিও এই ধৰণৰ সাৱধানতা আপোনালোকে অৱলম্বন কৰিব পাৰে। কৌস্তভ মণি কাকতি আমাৰ সৈতে সংযুক্ত হৈছে। কৌস্তভ, মই আপোনাৰ কাষলৈ আহি আছোঁ, এগৰাকী সদাশয় দৰ্শক যিহেতু ফোনত আছে। আপুনি কোনে কৈছে, ক'ৰ পৰা কৈছে, কি জানিব খোজে, কাৰ পৰা জানিব খোজে? গোৱালা সাপ বুলি কয়, কিছুমানে শংখচুৰ সাপ বুলি কয়, সব ঠাই ভেদে নামবোৰ বেলেগ, সেইকাৰণে আমি বেণ্ডেড ক্ৰেট বুলি ক'লে বেছি সুবিধা হয় আৰু আচলতে। হালধীয়া কলা নহয়নে? হালধীয়া কলা বিষাক্ত, হয় ৰাতিহে ৰাতিহে আমি প্ৰায় যিমানখিনি ৰোগী পাইছো প্ৰায় ৰাতিহে দংশনৰ পাইছোগে। তাৰপিছতে মোৰ সেইদিনা শুনি এটা পাহাৰত এটা সৰু সাপ থাকে। সাপটোৱে মানে কি ল'ৰাটো যেতিয়া বাৰান্দাত ওলাই গৈছিলে সন্ধিয়া সময়ত 6:10 তেতিয়া তাক অকমান দংশন কৰিলে। দংশন কৰাৰ লগে লগে মই GMC লৈ গলো। GMC লৈ গৈ তাতে মানে ছাৰ ভৰিটোত অকমান তেজ ওলাইছিলে, তাৰপৰা মই বান্ধি লৈ গৈছো দেই ছাৰ, এইটো মই নকওঁ, এইটো মানে মিছা নকওঁ মই। তাৰপৰা GMC পোৱাৰ লগে লগে বান্ধটো খুলিব ক'লে, খুলি দিয়াৰ লগে লগে তেওঁ মানে ব্লাড টেষ্ট কৰালে আৰু ব্লাড টেষ্ট কৰাই পেলাহেনি তাতে আমি একদিন থাকিলো। থাকি পেলাহেনি পাছত আমি গুচি আহিলো, কিন্তু অকল ব্লাড টেষ্টটো কৰিলে থাকে, কিন্তু একো হেৰি নেপালে, হয়তো কোনো এনেকুৱা মানে বিশেষ আৰু বেলেগ ট্ৰিটমেণ্ট নেপাল নাই নাই দিয়া। কিন্তু ছাৰৰ ঘৰ মই ডিমুল বুলি গম পাওঁ, মোৰ ঘৰ শিৱসাগৰত, হ্যাঁ, গতিকে মই এতিয়া ইয়াতে অট' চলাই সংস্থাপন কৰি আছো, কিন্তু মই যাব নোৱাৰো তালৈ এতিয়া এনেকুৱা এটা পৰ্যায়ত। গতিকে ছাৰে এই বস্তুটোৰ ওপৰত মোৰ যোৱা 5 হৈছিলে মঙলবাৰ, যোৱা মঙলবাৰ বাদ দিছে আজি। গতিকে আপুনি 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 ভাবিছে যে বিপদ হ'ব পাৰে নেকি অনাগত সময়ত? গতিকে সেইখিনি নিৰীক্ষণ কৰিব চিকিৎসকগৰাকী আছে আপোনাৰ পৰামৰ্শ। আপোনাৰ নহয় একো নহয়, আপোনাৰ বিষাক্ত সাপৰ এতিয়ালৈকে আপোনাৰ একো দংশনৰ লক্ষণ নাই কাৰণে আপোনাক একো কৰা নহ'ল। আমাৰ কথা হ'ল যে পেচেণ্ট যেতিয়া আহিব, আহি পেলাই পৰ্যবেক্ষণত থাকিব, যদি বিষাক্ত সাপৰ লক্ষণ হয় তেতিয়াহ'লে এণ্টিভেনম দিয়া হ'ব, যদি বিষাক্ত সাপৰ লক্ষণ নাথাকে এণ্টিভেনম দিয়া নহ'ব, আৰু পিছদিনাখন বা 24 পিছত আপোনাক টাটা বাই বাই দিয়া হ'ব। সেইটোৱে হ'ল আপোনাৰ ফৰ্মুলা। গতিকে ইমান চিন্তা কৰিবলগীয়া নাই,
তত্ত্বাবধানত চিকিৎসা লাভ কৰি কেবাগৰাকী লোকে কেবাগৰাকীও নহয় আচলতে কেবা শতাধিক লোকে 13 শতাধিক লোকে নিজৰ জীৱন ঘূৰাই পাইছে বা আশ্বস্ত হ'ব পাৰিছে পৰৱৰ্তী সময়ত গতিকে মই আপোনাৰ কাষলৈ আহিছোঁ এনেধৰণে আক্ৰান্ত হোৱাৰ পাছতো তেখেতৰ চিকিৎসাৰ দ্বাৰা উপকৃত হৈ আজি আপোনাৰ সন্মুখত থিয় হৈ থকা সেই লোকসকলৰ অভিজ্ঞতা অকণমান জানিব খুজিছোঁ কষ্টব কষ্ট শুনিছে ৰাজদীপ বাইলুং বৰুৱা মই বৰ্তমান উপস্থিত আছোঁ ডিমৌৰ ডিৰৈত আৰু এই ডিৰৈত মই এনেকুৱা এটা পৰিয়ালত উপস্থিত আছোঁ যিখন যিটো পৰিয়ালৰ বাবে চিকিৎসক ডক্টৰ সুৰজিৎ গিৰি আচলতে এক প্ৰকাৰ ভগৱান আৰু এইবাবে ভগৱান যে এই পৰিয়ালটোৰ 3গৰাকীকৈ সদস্যক সাপে দংশন কৰিছিল আৰু সাপে দংশন কৰাৰ পিছত 3গৰাকীয়ে কিন্তু সুস্থ হৈ উঠিছিল এইগৰাকী চিকিৎসকৰ চিকিৎসাত আৰু সেইবাবেই এই ঘৰখনৰ বাবে এগৰাকী চিকিৎসক আচলতে এজন ভগৱান আৰু মই প্ৰথমতে পৰিয়ালটো দেখুৱাম যিজন ব্যক্তিক ঘৰটোৰ একেবাৰে যিজন জ্যেষ্ঠ ব্যক্তি তেখেতক যিহেতু সাপে দংশন কৰিছিল আৰু একেবাৰে 2টাকৈ কণমানি 3 বছৰীয়া এটা কণমানি আৰু 6 বছৰীয়া এটা কণমানি এই 2টা কণমানিক সাপে দংশন কৰিছিল আৰু তাৰপিছত যিহেতু ডক্টৰ সুৰজিৎ গিৰিৰ যিটো চিকিৎসা আছিল সেই চিকিৎসাতেই তেওঁলোকে ভাল পাইছিল আৰু এতিয়া সম্পূৰ্ণৰূপে সুস্থ মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ এইটো ঘটনা কেতিয়া হৈছিল আৰু কেনেকৈ হৈছিল মই অকণমান আপোনাৰ ওচৰলৈ আহিম আপোনাৰ যিহেতু দেউতা কি হৈছিল গোটেই ঘটনাটো ঘটনাটো মানে বাগানত যেতিয়া চাকৰি কৰি থকা অৱস্থাত মানে হাপে কুটিছিল তাত বাগানতে বগাৰ পৰা তাক লগে লগে তাৰ চিকিৎসকলৈ লৈ গৈছিলোঁ তাৰে আমাৰ ছাৰ ডক্টৰ গিৰিয়ে তেওঁক চিকিৎসা কৰিলে ধুনীয়াকৈ তেওঁ সুস্থ এতিয়া বৰ্তমান ঘৰতে আছে আৰু সাপে ক'ত খুটিছিল সাপে ভৰিত খুটিছিলে হয় আৰু এই অকণমানি দুটাৰ ক্ষেত্ৰত কি হৈছিল অকণমানি ক্ষেত্ৰত এই আমাৰ যি 3 বছৰ কৈছে কপালত খুটিলে আৰু সেইজন কলাফুলত ভৰি কপালত খুটিছিলে তাৰপিছত এইজনে কলাফুলত ভৰিৰ এইজনে সুস্থ দিয়ে সৰুটো সুস্থ চিকিৎসা ধুনীয়া একদম ভালদৰে চলিছিলে ছাৰ একদম ধুনীয়াকৈ আমাক যিজনে চিকিৎসা কৰিব লাগে তেওঁ তেনেদৰে চিকিৎসা কৰিলে কিন্তু তেওঁক অশেষ ধন্যবাদ দিছোঁ ছাৰক কাৰণ আমাৰ 3টা যেতিয়া ঘৰ হৈছে এনেকুৱা সমস্যাৰ সমাধান যেতিয়া ছাৰে উলিয়াই দিছে ভাল পাইছোঁ এইটোৱে কৈছোঁ আৰু ৰাজদীপ বাইলুং বৰুৱা সততেই আমি যিহেতু সমাজত বিভিন্নজনে কৈ থাকে যে কপালত যদি সাপে খুটে তেতিয়াহ'লে সেই মানুহজন আৰু কেতিয়াও নাবাচে এনেকুৱা ধৰণৰ কিছু কথা বতৰা পূৰ্বৰে পৰা চলি থাকে আৰু এই কথাবোৰক লৈ যিহেতু আমি ভয় খাওঁ কিন্তু এই কণমানিটো 3 বছৰীয়া এটি কণমানি এই কণমানিটোৰ কপালত সাপে দংশন কৰিছিল আৰু তাৰপিছত চিকিৎসক ডক্টৰ সুৰজিৎ গিৰিৰ যিটো চিকিৎসা আছিল তেখেতৰ সেই চিকিৎসাতেই এই কণমানিটি সুস্থ এতিয়া আৰু যিগৰাকী স্বাস্থ্যকৰ্মীয়ে এই ঘৰখনক সেইগৰাকী চিকিৎসকৰ ওচৰলৈ লৈ গৈছিল মই অকণমান আপোনাৰ ওচৰলৈ আহিম কেনেকুৱা ধৰণে আপোনালোকে কেনেকুৱা ধৰণে আপুনি লৈ গৈছিল আৰু এই পৰিয়ালটোক চিকিৎসকগৰাকীৰ সৈতে কেনেকুৱাকৈ আপুনি সংযোগ ঘটাইছিল হেৰি একচুৱেলি মই ডিমৌ স্বাস্থ্য কেন্দ্ৰতে কৰোঁ মই ব্লক কমিউনিটি মবিলাইজ হিচাপে কৰি আছোঁ মোৰ নাম মৃণাল ৰাজবংশী সেইদিনা মানে আজি 1 সপ্তাহমান হৈ গৈছে সৰু বাচ্চাটো এই বাচ্চাটো আপোনাৰ খাই আছে বাচ্চাটো সেইদিনা মই ঘপকৈ 5:30 বজাত মই গম পাইছোঁ যে এনেকুৱা হাপে খুটিছে হা খুটাৰ পিছত মই বাপেকক সুধিছোঁ যে কৈছে বাপেকে যে এনেকৈ কপালত খুটিলে তো কপালত খুটাৰ কাৰণে মোক কৈছে যে একো ব্যৱস্থা নাই এতিয়া নিবলৈ তাৰপিছত মই মোৰ মটৰচাইকেলত লৈ গৈছোঁ বাইকত লৈ গৈছিলোঁ তেওঁ তাৰপিছত সুৰজিৎ ছাৰ মই ফোন কৰিছিলোঁ তো ছাৰে ৰেছপণ্ড দিছিলে ভালকৈ ৰেছপণ্ড দিয়াৰ পিছত সুৰজিৎ ছাৰে লগালগ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিছে আৰু মই নিজেও তাত আছিলোঁ আৰু বহুত ভাল কাম এটা হৈ আছে আমাৰ ডিমৌ একচুৱেলি শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ডিমৌ স্বাস্থ্য কেন্দ্ৰত মানে
এই সাপে সর্পদর্শনের যখন মানুষ এতালেকে 1200 অধিক মানে হেৰি মানুষক সাপে সর্পদর্শন করেছে আর ইতিমধ্যে গোটেখিন যান মানুষ আছে গোটেখিন সুস্থ হয়ে আছে আর সেইকারণে সারক মানে অশেষ ধন্যবাদ জানাইছো মো মানে ডিমু বিপিএইচসি এজ এ মানে কেন্দ্র মানে পার্ট হিসাবে মানে নিজকে মানে ভাল লাগে মানে যে স্যার এনেকা একটা কাম করে আছে স্যার নেতৃত্বত আমি কিন্তু কাম করে আছো আর গিরি স্যার এটাও আমার স্টুডিওত যেহেতু বহি আছে পনপটিয়া কৈ আছে স্যারক কিবা কব বিচারিব নাকি স্যারক তো অশেষ ধন্যবাদ জ্ঞাপন করছি কারণ স্যারে যদি আমার দেউতাকে হাতে দর্শন করার পিছত সুস্থ মতিলে আহিলে আমার পোয়ালি দুটাই যদি সুস্থ হয়েছে স্যার আর একো কবল নাই আর স্যার মানে বিশেষকে ধন্যবাদ জ্ঞাপন করছো স্যার কৌস্তব মই ধন্যবাদ জ্ঞাপন করছো সময় যেহেতু কম পরিবেশ মই ঠিক আছে মই ধন্যবাদ জ্ঞাপন করছো কৌস্তব অশেষ ধন্যবাদ আর ভিতর একটা অঞ্চলত গৈ আপুনি তেওঁলোকৰ পৰা কথাখিনি লবলৈ যত্ন করছে মই আপোনাক সেইটোৱে তেতিয়া যে মূৰত খুটাৰ কথাটো যে কৈছিল আপোনাৰ নিশ্চয় গোটেই কথাখিনি মনতে আছে আপনি কি সাপে খুঁটিছিল বিহীন না বিষাক্ত তার আগতে মই আপোনাৰ কব বিচাৰিছো আমি এজন এটা দলগত হিসাবে কাম করছে টিম হিসাবে কাম করছো আমার সোসাইটি সহায় করেছে বিভিন্ন ব্যক্তি সহায় করেছে এনজিও সহায় করেছে আমার সিস্টারখিনিপা আপনার টেকনিশিয়ানের পা আমাকে দেখিলে বিপিএসসিত কাম করে আছে এজন হেলথ কেয়ার ওয়ার্কার সহায় করে আছে আমার সকল চিকিৎসক আমার মানে সম্পূর্ণরূপে খুব ডেডিকেটেডলি এই বিষয় কাম করেছে এই মানে অকলে করা নাই মানে খালি অকমান আগত আসুগে মানে আগবাড়ি পেলায় কামবুর হেৰি করে আসুগে কিন্তু মানে আমার সকল চিকিৎসক সকলে ইমান ধুনিয়াকে কাম করে আছে এই আজি অনুষ্ঠানের মই সকলো স্বাস্থ্যকর্মীক ধন্যবাদ জ্ঞাপন করেছো আর যেহেতু লড়াটোর ক্ষেত্রে আপনি আহিম সেই বিষয়লে আহিম আপনি বেয়া নাপাব মই আহিম সেই বিষয়লে সেই প্রশ্নটা আসলেই সুধিম আকৌ মই আপনাক সেই প্রশ্ন বা আপনি পুনপুটিয়াকে উত্তর দিব পাৰিব কি সাপে খুঁটিছিলে কি কথা বতরা সদা হয় দর্শক সকলো আমার সাথে সংযুক্ত হয়ে আছে আপনাদেরকেও ক্ষমা বিচাৰিছো অকণমান সময় এইদরে আপনাদেরকে রবলৈ কবলগিয়া হওয়া পরিস্থিতি হওয়ার বাবে একটা বাণিজ্যিক বিরতির পাছত অবশ্যই আমি আপনাদের কথাখিনি শুনিম বুঝিম তার পাছত চিকিৎসকগুলি বা সঞ্জীব ডেকায় উত্তর দিবলৈ যত্ন করব একটা বাণিজ্যিক বিরতি পুনৰ লৈ লৈছো এটা সমূহ বাণিজ্যিক বিরতির পাশত আপনার পুনের স্বাগতম জানাইছো সর্পদিবসত আমি সাপর কথা পাতি আছো সর্পদংশনের কথা পাতি আছো পরিত্রাণের কথা পাতি আছো সাবধানতার কথা পাতি আছো আর চিকিৎসার কথা পাতি আছো গতি এই গোটেই কথাখিনি যেহেতু আমি একলগে পাতিছো চিকিৎসকও আছে আর সর্প বিশেষজ্ঞ বুলিয়ে মই কৈছো এগৰাকী প্রকৃতির প্রেমী আমার মাজত আছে সাপ সন্দর্ভত যথেষ্টখিনি অভিজ্ঞতা আছে এগৰাকী সদাশয় দর্শক এগৰাকী নহয় মই বোধ করো দুটা লাইনত দুগৰাকী সংযুক্ত হয়ে আছে প্রথমে মই এগৰাকীৰ পৰা জানি লব খুঁজিছো আপনি কোনে কৈছে কোরপরা কৈছে কি খুঁটিব খুঁজে কাক খুঁটিব খুঁজে হ্যালো হয় কওক হয় নমস্কার মই পবিত্র কুমার নাথে কৈছো হয় আপনাক ধন্যবাদ জানাইছো এনেকুৱা এটা স্পর্শকাতর বিষয় আপনি উপস্থাপন করার কারণে হয় ধন্যবাদ আজি মই খুঁটিবলগীয়া বিষয়টো হল আমার সুরজিৎ গিরি ডক্টর সুরজিৎ গিরি স্যারে প্রথম দিনের পৰা যিখিনি ট্রিটমেন্ট করা ফেসবুকত পোস্ট দিছিলে সেইখিনি মই চাইছো প্রথমৰ পৰাই তেখেতৰ মানে যেখিনি মানে থাপৰ বিষয় ইমান ডাঙৰ এটা সেনজিটিভ বিষয় লৈ পেলাই অসমৰ মানুহৰ বা ডিমৰ দৰে এখন ঠাইত তেওঁ যিখিনি ট্ৰিটমেণ্ট দি আছে তাৰ বাবে তেখেতক মই অশেষ ধন্যবাদ জনাইছো ভৱিষ্যতে অসমৰ সকলো তেনেকুৱা হস্পিটেলত যাতে আমি এই সুবিধাখিনি পাওঁ কাৰণ আমি আজি সাধাৰণ কুকুৰে কামুৰিলে ৰেবিজটো পোৱা অৱস্থা নোহোৱা হৈছে নহয় জানো নেক্সট এটা মোৰ সুধিবলগীয়া বিষয়টো হ'ল তেওঁক মই সুধিব বিচাৰিছিলো যে সাপে যেতিয়া কামুৰে কামোৰাৰ ঠাইখিনি কিবা সলনি হয় নেকি ৰং সলনি হয় নেকি নাইবা মানুহজনৰ ওঠ দুটা নাইবা চকু দুটাৰ কিবা পৰিৱৰ্তন হয় নেকি হয় ঠিকে কথা ক'লে সাপে যেতিয়া কামোৰে হয় আপোনাৰ যদি ফেটি হাফ হয় ফেটি হাফ হ'লে এইটো কলা পৰিব পাৰে ৰংটো আৰু কেতিয়াবা পিট ভাইপাৰ যদি হয় তেতিয়া তাত ব্লিডিং হ'ব পাৰে মানে ৰঙা ৰঙা আপোনাৰ তেজ ব্লিডিঙে থকা নিচিনা হ'ব পাৰে আৰু যদি আপোনাৰ ফেটি হাফ হয় ফেটি হাফৰ লক্ষণবোৰ আটাণ্ডে কি হয় আপোনাৰ যদি আপোনাৰ তিনি ঘণ্টা বা এঘণ্টাৰ পিছত আপোনাৰ চকুৰ বাদুকেইটা এনেকৈ নামি আহিব চকুৰ বাদুকেইটা মেলিবলৈ চেষ্টা কৰিব কিন্তু মানে মেলিব নোৱাৰে চ' এইখিনি আপোনাৰ আৰ্লি চাইন প্ৰথম লক্ষণ আৰু এই মুহূৰ্ততে যদি আমি এণ্টিভেনম আৰু নিউষ্টিগমিন বেজী দিওঁ আপোনাৰ 100% চিয়'ৰ যে পেচেণ্টৰ ৰিকভাৰী হৈ যাব ঘাতক নহয়গৈ ঘাতক গ'ল মানে ঠিক আছে এতিয়া কথাটো হ'ল মই আৰু এগৰাকী সদাশয় দৰ্শক বোধ হৈ আছে কোনে কৈছে ক'ৰ পৰা কৈছে আপুনি কাক কি সুধিব খোজে সোধক হেল্ল' আপুনি শুনিছে
সংযোগ হয়তো বিচ্ছিন্ন হয়েছে যে কি নহক মই আকৌ এটা বিষয়ত আহিব খুজিছো হাব বলি কলে আমি এই জিবুর আমি অসমত জি আমি অসমৰ কথাই পাতিব লাগিব আমাৰ হদাখয় দৰ্শক সকলে নিশ্চয় জানিব লৈ তেওঁলোকেও চেষ্টা কৰিব যে কোন বিধ খাপে কেতিয়া আক্রমণ কৰিব পাৰে এইটো এটা কথা আছে বা কাৰ সালচলন কেতিয়া হয় এই কথাখিনি মই ভাবো যে মই এটা অপ্রাসঙ্গিক প্রশ্ন নিশ্চয় নাই কৰা মই কোনে উত্তৰ দিব সঞ্জীৱ দেখাই দিব সাপৰ ভিতৰত আপোনাৰ যিটো ৰাতি এক্টিভ হয় ক্রেট যেনে আপোনাৰ বেণ্ডেড ক্রেট আৰু লেচাৰ ব্লেক ক্রেট যিটো কুলা লেচাৰ ব্লেক ক্রেটৰ এটা নিয়ম আছে সি ৰাতি 12টা বজাৰ পিছত আৰু ৰাতিপুৱা 4টা বজাৰ আগলৈকে এইখিনি সময়ত সি বেছি এক্টিভ হয় তাৰমানে ই দিনত যিহেতু নোলায় ৰাতি ওলায় আৰু ই সূৰ্যৰ ৰশ্মিটো নাপায় তেতিয়া কি কৰে আপোনাৰ যদি ফটোখন আপুনি সুবিধা হয় তলৰ ফালে একেবাৰে তলত একেবাৰে তলৰ ফালে বাওঁফালে নহয় অকণমান ফ্রিজ কৰিবচোন ফটোখন ৰেড নেক কিলবেক যিটো ৰঙামূৰৰ যিটো তাৰ কিনাৰটো কাখৰখন তাৰ কাখৰখন আপোনালোকে দেখুৱা কলা হয় আৰু অকণমান যদি আমি পাৰো অকণমান জুম কৰিব পাৰোঁ নেকি যদি জুম কৰিব পাৰোঁ ঠিক আছে নহ'ব ঠিক আছে এনেকৈ দেখক আপোনালোকে দেখিছে নিশ্চয় যিটো কলা সাপ দেখিছে আপোনালোকে এফালে যে অকণমান ৰঙচুৱা আৰু কলা সাপ এই কলা সাপটোৰ কথাই কোৱা হৈছে এই কলা সাপটো এটা ডাঙৰ নিয়ম আছে কি দেখিবলৈ একদম মচুৱা গুমটো যিটো আমাৰ ইণ্ডিয়ান ৰেষ্ট নেক আমাৰ ভুলতে বহুত মানুহে ইয়াক মচুৱা গুম বুলি ভাবে এই সাপটো কি কৰে মানুহৰ গাৰ উম ল'বৰ কাৰণে ৰাতি শোৱা পাতিত ই উঠে বা প্ৰৱেশ কৰে সেইকাৰণে মানুহে শুনতে আঁঠুৱাখন নিয়মীয়াকৈ ব্যৱহাৰ কৰিব লাগে ই যেতিয়া মানুহৰ উম ল'বলৈ মানুহৰ গা কাষলৈ আহে তেতিয়া কি হয় আমি শুই থকা অৱস্থাত যদি হাতখন ওপৰত পেলাই দিওঁ বা ভৰিখন যদি উঠাই দিওঁ ই তাক বাইট কৰিব কামুৰিব ই যদি কামুৰে অন্য সাপে কামুৰিলে আপুনি শৰীৰত কিবা এটা চিন থাকিব বা দুটা দাঁত বহা চিন থাকিব ই যদি আপোনাক কামুৰে তেতিয়া কি হয় আপোনাৰ কোনো ধৰণৰ আমাৰ স্কিনত ধৰা নপৰে যে স্নেক বাইট হৈছে বা কিবা কামুৰিছে এটা মহে যদিও আমাক স্কিনত টাছ কৰে আমি গম পাই যাম যে আমাক মহে কামুৰিছে কিন্তু ই ৰাতি শুই থকা অৱস্থাত পটককৈ কামুৰি থৈ গুচি যায় কিন্তু কোনো গম নাপায় আৰু ফলত কি হয় মানুহজন শোৱা পাতিতে মৃত্যু অনিবাৰ্য হৈ যায় সেইকাৰণে ৰাতি শুওঁতে আমি আঁঠুৱা ব্যৱহাৰ কৰিব লাগে বিশেষকৈ এই সাপটোৰ কাৰণে আৰু যিবোৰ অঞ্চলত এইবোৰ সাপ অধিক পোৱা যায় অধিক সাৱধান হ'ব লাগে হয় হয় আৰু এটা আছে ৰেড নেক কিলবেক এই সাপটোৰ কিনাৰা ফটো আছিল সেইটো দেখুৱাওক ৰঙামূৰীয়া সাপ এইটো বাটচুপা সাপ বুলিও কয় এই সাপটোৱে আমাৰ ছাৰে ভালকৈ জানে ছাৰে ট্ৰিটমেণ্টো কৰিছে মই ফোনত কথা পাতোঁতে এই সাপটোৱে আপোনাক কাৰোবাক যদি ডাইৰেক্ট বাইট কৰে বা খুট মাৰে ই বিষটো ঢালিব নোৱাৰে তাৰমানে কি ইয়াৰ যিটো বিষ দাঁত একেবাৰে পিছফালে থকা আৰু সি কি কৰে কামুৰিলে মানে চুবাব লাগিব যি যেনেকৈ আমি মাংস বা যিকোনো খোৱা বস্তু চুবাওঁ এই চুবাব লাগিব চুবালে ই বিষটো দিব পাৰে কিন্তু ডাইৰেক্ট খুট মাৰিলে ই বিষটো নিদিয়ে আৰু এই সাপটো সাধাৰণতে মানুহৰ ঘৰৰ পিৰালিৰ কাণত বা ইটা যদি কিবা আৱৰ্জনা দম কৰি থয় এই দমত ই মানুহৰ ঘৰৰ কাণে কাণে ঘূৰি ফুৰে আৰু ই ফেটি প্ৰজাতিৰে সাপ ই ফেটি সাপটোৰ নিচিনাকৈ ফেনা তুলিব পাৰে এইটো ৰেড নেক কিলবেক বুলি কয় আৰু এটা আছে আমাৰ ছাৰে অলপ আগত কৈয়ে গৈছে বেণ্ডেড ক্ৰেট যিটো হালধীয়া কোলা হয় হয় হালধীয়া কোলা হা হা এই সাপৰলৈ যিটো আছে হয় হয় এই সাপটো ৰাতি এক্টিভ হয় আৰু এই সাপটোৰ বিষয়ে মই অসমৰ ৰাইজক বিশেষকৈ এই যিটো বেণ্ডেড ক্ৰেট কোলা হালধীয়া দেখি আছে এইটোৰ বিষয়ে আমাৰ অসমৰ বুলি কওঁ অসমৰ ৰাইজৰ এটা ডাঙৰ ভুল ধাৰণা আছে তাৰমানে ডাঙৰ ভুল ধাৰণাটো হ'ল কি এই সাপটোৱে গাখীৰ খায় বুলি কয় গৰুক নেজেৰে মেৰিয়াই লৈ গোটেই হেৰিটো মেৰিয়াই ৰাতি মানে উহাৰত মুখ দি পেলাই ই গাখীৰ খায় একচুৱেলি মই জনামতে সাপে গাখীৰ খাব নোৱাৰে প্ৰথম কথা কিয় নোৱাৰে সাপৰ জিভাখন মানুহৰ জিভাৰ নিচিনা নহয় বা গৰু ছাগলীৰ জিভাৰ নিচিনা নহয় গাখীৰটো স্তনত মুখখন লগাই ভেকম কৰিলেহে গাখীৰটো বাহিৰলৈ আহিব সাপৰ জিভাখন ফটা তাৰ ভেকম দিব পৰা শক্তিটো নাই আৰু সাপে যদি গাখীৰ ভুলে চুকে খায়ো দিলে সাপৰ গাখীৰ হজম কৰা শক্তিটোও নাই সি মৰি যাব সি দুঘণ্টা তিনিঘণ্টা চাৰি ঘণ্টাৰ পিছত মৃত্যু অনিবাৰ্য আৰু এই সাপটোৰ আগৰ দিনৰ বয়সস্থ মানুহখিনিয়ে কয় নহয় নহয় হালধীয়া কোলাটো হালধীয়া কোলা হালধীয়া কোলা হালধীয়া কোলাটো ইয়াৰ দুখন মুখ বুলি কয় হয়নে ছাৰ কিন্তু ইয়াৰ দুখন মুখ নহয় মুখ এখনেই নেজডাল আমাৰ কেৰা আঙুলি বিষাক্ত অতি বিষাক্ত বিষাক্ত ইয়াৰ যিটো বিষ ফেটিখাপৰ বিষ একেই আৰু ইয়াৰ যিটো আপোনাৰ নেজডাল আমাৰ কেৰা আঙুলিটোৰ নিচিনা ভূটা ই কি কৰে আমি যদি তাক মুখখনত ধৰোঁ বা ডিঙিটোৰ ওচৰত ই নেজডালেৰে আমাক ভাকুত কুটাই দিয়ে তেতিয়া আমি অন্য মনস্ক যদি হয় নেজডালৰ ফালে যদি মুখ আছে বুলি ভাবি থাকোঁ তেতিয়া সি অৰিজিনেল মুখখন দি বাইট কৰিব আৰু সাৱধান হ'ব লাগিব হয় হয় আৰু পৃথিৱীৰ ভিতৰত একমাত্ৰ ই সাপ ট্ৰায়েংগল ত্ৰিভুজাকাৰৰ সাপ এই গোৱালা সাপটো তিনিডাল শিৰাযুক্ত সাপ এই গোৱালা সাপটো
আৰু অতি বিখ্যাত মই হয় এগৰাকী সদাখয় দৰ্শক আছে তেওঁৰ ফোনটো লৈ লওঁ কোনে কৈছে আপুনি কৰ পৰা কৈছে কি খুদিব খোজে কাক খুদিব খোজে হয় বাইবলি টাইমলি দিবলৈ হয় হয় আমি কথা শুনি আছো আপোনাৰ কওক অনাময় ছজনী খাবে কাম হৈছিল তাৰমানে হয় অঁ তাৰমানে কি তাই আমাৰ নগাঁও হস্পিটেল আমাৰ নগাঁৱৰ পৰা কৈছো অঁ আহি প্ৰশ্ন কৰিলো কিন্তু ভয় লাগি আছে ভৱিষ্যতে এই কিবা মানে অপকাৰ কৰিব পাৰে নেকি মোৰ ছজনী ক্ষেত্ৰত কেতিয়া কেতিয়া কিমান দিনৰ কথা আপুনি একো চিন্তা নকৰিব ছমাহত আপোনাৰ একো এতিয়ালৈকে অসুবিধা নহয় আৰু কেতিয়াবা খালি দাঁতটো আপোনাৰ সেই নাৰ্ভত লাগিব পাৰে জিনজিনাব পাৰে তেতিয়া নাৰ্ভৰ বেজী বা টেবলেট খালে হৈ যাব একো চিন্তা কৰিব নালাগে ঠিকে আছে ধন্যবাদ আপুনি ফোন কৰাৰ বাবে মই এই মুহূৰ্তত আৰু কেইবাগৰাকী সদাশয় দৰ্শক আছে মই আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ আমি কিছু সময় অনুষ্ঠান বঢ়াই দিছোঁ আমি অকণমান আৰু আমি কথা পাতিম যদিও বা অনুষ্ঠান সামৰণিৰ সময় আছিল সামৰণি আমি নামাৰোঁ আৰু কথা পাতিম আপোনালোকৰ সৈতে বিশেষকৈ আপোনালোকৰ স্বাৰ্থত সৰ্পদিৱসৰ দিনা আপোনালোকৰ মনত থকা প্ৰশ্নসমূহ নিৰীক্ষণ কৰা বা উত্তৰসমূহ দিবলৈ প্ৰয়াস যিহেতু আমাৰ ফালৰ পৰা কৰা হৈছে ডাক্তৰ গিৰি আমাৰ মাজত উপস্থিত আছে লগতে সঞ্জীৱ ডেকা উপস্থিত আছে এটা বাণিজ্যিক বিৰতিৰ পাছত আমি আপোনালোকৰ আৰু কিছু ফোন ল'বলৈ যত্ন কৰিম এটা বিৰতি লৈ লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোক কিমান উপকৃত হৈছে মই নাজানো কিন্তু মই ব্যক্তিগতভাৱে আজিৰ এই অনুষ্ঠানটো আয়োজন কৰি আয়োজক হিচাপে বুলিয়েই নহয় এগৰাকী ব্যক্তি হিচাপে যথেষ্টখিনি উপকৃত হৈছোঁ আৰু বহু কথা জানিবলগীয়া যে আমাৰ আছে আৰু বহু বিষয়ত আমি যে কথা পাতিবলগীয়া আছে যিবোৰ বিষয় আমি পৰিহাৰ কৰি চলিছোঁ সেই কথাখিনি আজি ব্যক্তিগতভাৱে অনুভৱ কৰিছোঁ গতিকে মই ভাবোঁ এই প্ৰয়াসে আপোনালোককো সমানেই উপকৃত কৰিব মই আকৌ এবাৰ ডাক্তৰ গিৰিৰ আপোনাৰ কাষলৈ যাবলৈ যত্ন কৰিছোঁ কিন্তু এগৰাকী সদাশয় দৰ্শক ইতিমধ্যেই সংযুক্ত হৈছে আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে কাক কি সুধিব খোজে হয় আপুনি টেলিভিশ্যনৰ ভলিউম আপুনি কম কৰি লওক তাৰপাছত প্ৰশ্নটো কৰিলে আমি যোগাযোগ কৰিবলৈ ভাল হ'ব ঘোঁৰাৰ দেহৰ পৰা বনোৱা হয় কেতিয়াবা আপোনাৰ প্ৰয়োগ কৰিলে খুব এলাৰ্জি হ'ব পাৰে এলাৰ্জি হ'লে সেইটো বা ৰিয়েকচন হ'লে তাৰ কি কি চিকিৎসা প্ৰদান কৰিব পাৰিব সেইটো অকল চিকিৎসালয়তহে প্ৰদান কৰিব পাৰিব বেলেগ ক'তো প্ৰদান কৰিব নোৱাৰে খুটা মাৰিলে আপোনাৰ একো তেওঁক সাহস দিব ভৰিটো বা হাতটো লৰচৰ কৰিব নিদিব হোৱাই দিব বন্ধাবন্দী নকৰিব একো কটা চিঙা নকৰিব তৎক্ষণাত আপুনি হস্পিটেললৈ ট্ৰেঞ্চফাৰ কৰক হাস্পাতাল নিবলৈ যত্ন কৰিব ভয় নাখাব বিতত নহ'ব চিকিৎসালয়ত ক'ত এণ্টিভেনম আছে সেইধৰণে চিন্তা কৰি আপোনালোকে আগবাঢ়িব বিশেষ চিন্তা কৰিবলগীয়া নাই আৰু তেখেত যদি প্ৰয়োজন হয় তেখেতৰ সহায় ল'ব পাৰিব তেখেতৰ ফোন নাম্বাৰ আপোনালোকে ছেভ কৰি ৰাখিব পাৰিব তেখেতৰ ফেচবুক পেজতো আছে নিশ্চয় আছে নহয় তাতে আছে পোনপটীয়াকৈ কথা পাতিব পাৰিব একো বিপদ নাই আৰু তাৎক্ষণিকভাৱে হ'লে আৰু সাপৰ আপোনালোকে চাব যে বিষ আছেনে নাই সেইটো আপুনি মই নিৰ্ণয় কৰিব যিহেতু নোৱাৰোঁ চিকিৎসালয় যাবই লাগিব গতিকে বহুকেইগৰাকী সদাশয় দৰ্শকে ফোন কৰিছে ছমাহ পাছত কোনোবাই দহ দিন পাছত চিকিৎসালয়ৰ পৰা উভতি যোৱাৰ পাছত ফোন কৰিছে তেওঁলোকে অকণমান ভয়হে খাই আছে যে ভালেই হৈ আছে কিন্তু ভয় খাই আছে ভয় খাবলগীয়াও নাই গতিকে কথা পাতিব পাৰিব ঠিক আছে মই ধন্যবাদ জনাইছোঁ আৰু আৰু এগৰাকী আছে কোনে কৈছে আপুনি ক'ৰ পৰা কৈছে কি সুধিব খোজে হয় নমস্কাৰ মই লখিমপুৰ পৰা ক'লো হয় হয় মানে কি মই এটা কথা সুধিব বিচাৰিছো এই জোৰ সাপ দেখাটো কিবা বেয়া মানে লক্ষণ নেকি কি ক'লে জোৰ সাপ যে দেখে একো বেয়া নহয় তেওঁলোকে এইটো আপোনাৰ সংগম কৰিছে মিলন কৰিছে তেওঁলোকৰ প্ৰকৃতি হিচাপে তেওঁলোকক থাকিব দিয়ক আপোনাৰো একো অনিষ্ট নহয় কাৰো অনিষ্ট নহয় তেওঁলোকৰ যিটো নেচাৰেল যিটো বস্তু আছে সেই হিচাপে এইটো কণ্টিনিউ হৈ থাকিব দিয়ক
তেওঁলোকক আমনি নকৰিব আমনি নকৰিব খাপক আৰু খাপ নামাৰিব খাপ নামাৰিব দৰকাৰ হলে কাৰোবাক মাতি আনক খাপ উদ্ধাৰ কৰি যদি আপোনাৰ বাৰীৰ ভিতৰত বা সুকত কৰবাত সোমাইছে সঞ্জীৱৰ দৰে যিসকল প্ৰশিক্ষিত লোক আছে সার্টিফাইড লোক আছে খাপ উদ্ধাৰৰ ক্ষেত্ৰত তেওঁলোকক আপোনালোকে আমন্ত্ৰণ জনাব পাৰে ধন্যবাদ আৰু কোনে কৈছে আপুনি কৰ পৰা কৈছে কি খুদিব খুজে মই বৰ বেছি ফোন লব নোৱাৰিম হেল্ল হয় মই পংকজ সন্দে কৈছো আপোনাৰ ৱা ফেলি পৰা হয় কওক আপুনি কওক কি সুধিব খোজে তাৰমানে কি মোৰ ৰুমত তাৰমানে স্নেক সোমাইছিল সোমোৱাৰ পিছত মোৰ মানে মনত টেনচন হৈ গৈছে প্ৰত্যেক দিনে ভয় খাওঁ ৰুমটোত সোমাবলে কোৱাটা বৰ্তমানে সেই বিষয়ে সেইটোৱে তেখেতে কৈছে যে হয় মানে তেওঁ এটা কথাই কৈছে যে আঁঠুৱা তৰি শুবলৈ যত্ন কৰক য'ত সাপ সোমায় কি সাপ আপুনিতো ক'ব নোৱাৰে মইতো ক'ব নোৱাৰোঁ গতিকে কি সাপ সোমাই ঠাৱৰ কৰিব নোৱাৰি গতিকে বিছনা আপুনি জাৰি জোকাৰি শোৱাৰ আগত নিশ্চয় জাৰি জোকাৰিলে কেতিয়াবা কাপোৰৰ মাজতো সোমাই থাকে নহয়নে এইবোৰ হৈছে আমি দেখিছোঁ আমি কলেজত পঢ়ি থকা সময়ত এনেধৰণৰ এটা খবৰ পাইছিলোঁ যে লেপ লৈ ছোৱালীগৰাকী শুবলৈ গ'ল তেতিয়া তাতে সাপ এটা সোমাই আছিল খুট মাৰি দিলে এনেধৰণৰ ঘটনাবোৰ হৈছে আগতে হৈছে লেপ তুলি ভালকৈ জোকাৰি যিহেতু আপোনাৰ তালৈ সঘন আপুনি কৈছে যে সাপৰ প্ৰৱেশ ঘটে গতিকে আপুনি সেই ক্ষেত্ৰত সাৱধান হ'লে ভাল হ'ব আৰু লগতে আপুনি আঁঠুৱা তৰি শুবলৈ যত্ন কৰিব সেই কথাখিনি তেওঁ কৈছে আচ্ছা আৰু এটা কথা কওকচোন এই যে তেওঁ এটা কথা ক'লে গতিকে সাপ প্ৰৱেশ নকৰিবলৈ কিবা তেনেধৰণৰ যে মানুহে সাধাৰণতে ফেনাইল বা ইত্যাদি ব্যৱহাৰ কৰে সেইবোৰ কিমান বিজ্ঞানসন্মত নহয় এইবোৰ বিজ্ঞানসন্মত এইকাৰণে নহয় আপোনাৰ সাপ মানুহৰ ঘৰত কেতিয়া সোমায় সেইটো আমি জানিব লাগিব সাপ কেতিয়া সোমাব আপোনাৰ ঘৰত যদি ভেকুলি আশ্ৰয় লৈ আছে সাপ তেতিয়া সোমাব আপোনাৰ ঘৰত যদি এন্দুৰৰ বাঁহ আছে আৰু যিখিনি কিছুমান সাপ আছে মাইনলি ভেনামাস মানে সামান্য বিষাক্ত যেনে অৰ্নেট ফ্লাইং স্নেক এইটো সাপ দেখিবলৈ আটাইতকৈ ধুনীয়া সাপ সাপৰ প্ৰজাতিৰ ভিতৰত সুন্দৰী সাপ আৰু এই সাপটো আমাৰ সৌভাগ্য বুলি কওঁ অসমতে চবতকৈ হাইষ্ট পোৱা যায় সুন্দৰী সাপ এই সাপটো মাইনলি ভেনামাছ কিন্তু মানুহৰ মানে কম বিষাক্ত কম বিষাক্ত কিন্তু মানুহক কামুৰিলেও তেওঁৰ বিষকণে মানুহক ক্ষতি কৰিব নোৱাৰে যোৱা সপ্তাহে মোক স্নেক বাইট হওঁতে মোক সেইটো স্নেকে বাইট কৰিছে মই ছাৰৰ লগত যোগাযোগ কৰিছিলোঁ ছাৰে কৈছে আপোনাক কামুৰিছে কামুৰিছে সেই সাপটোৱে কামুৰিছে কৈছে চিন্তাৰ কাৰণ নাই তোমাৰ একো নহয় তুমি অটো টেবলেট আৰু এটা টিটি লোৱা ছাৰৰ পৰামৰ্শ মতে মই মেডিকেলত গ'লোঁ গৈ পেলাই মই টিটি এটা ল'লোঁ আৰু অটোত এণ্টিবায়'টিক কেইটামান দিছিলে মই খালোঁ সুন্দৰী সাপটো মানুহৰ ঘৰত কিয় সোমায় তাৰ প্ৰিয় খাদ্য হৈ গ'ল আপোনাৰ জেঠী জেঠীটো যদি আপোনাৰ ঘৰত নাথাকে সুন্দৰী সাপটো কেতিয়াও নোসোমায় নিগনিটো যদি নাথাকে ফেটি সাপটো বা হেৰি সাপ কেতিয়াও নোসোমায় আপোনাৰ ঘৰখন সদায় পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখক সাপে আপোনাৰ ঘৰত তাহানিও নাহে কিছুমান সাপ আছে আপোনাৰ ভেকুলী খাই ভাল পায় কিছুমান সাপ আছে এন্দুৰটোৱে প্ৰিয় খাদ্য কিছুমান সাপ আছে নিগনিটোৱে প্ৰিয় খাদ্য যিটো আমাৰ ট্ৰিংকেট কপাৰ হেড ট্ৰিংকেট স্নেক যিটো আমাৰ বাকৰাজ বুলি কওঁ বা ধুন্দুলি গুম বুলি কওঁ তাৰ প্ৰিয় খাদ্যটোৱে নিগনি সি মানুহৰ ষ্ট'ৰ ৰুমত পাকঘৰত ধান থোৱা ভঁৰালত এই তিনি জেগা বেছি থাকে যদি এই তিনিটা জেগা আমি চাফ চিকুণ কৰি ৰাখোঁ তাৰ প্ৰৱেশ নিষেধ হ'ব সি নিজে নহা হ'ব গতিকে আমি থকা শোৱনি কোঠাটো বা ঘৰখন নিজে পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিব লাগে ঠিক আছে বৰ গুৰুত্বপূৰ্ণ কথাবোৰ আলোচনা হৈ আছে আজি আমি ভাবোঁ যে এইবোৰ পৰিহাৰ কৰি চলিব পৰা বিষয় নহয় দৈনন্দিন জীৱনত আমি গাঁৱতেই থাকোঁ নগৰতেই থাকোঁ চহৰতেই থাকোঁ বা পাহাৰতেই থাকোঁ ভৈয়ামতেই থাকোঁ আমাৰ কিন্তু এইসমূহ সমস্যাৰ আমি সন্মুখীন হৈছোঁৱেই কম বেছি পৰিমাণে সাপে কামুৰিছে বহু লোকক পৰিয়ালৰ কোনোবা নহয় কোনোবা এজনক দংশন কৰিছে তেতিয়া আমি কি কৰিম কেনেধৰণৰ সাৱধানতা ল'ম সাপ সন্দৰ্ভত সম্যক ধাৰণা আমাৰ কি কোনবোৰ বিষাক্ত কোনবোৰ বিষাক্ত নহয় কেনেধৰণে আমি ব্যৱস্থাসমূহ ল'ম প্ৰাথমিক চিকিৎসা ঘৰত দিম নে পোনচাতে চিকিৎসালয়লৈ লৈ যাম এই গোটেই কথাখিনি আপোনালোকে নিশ্চয় আজিৰ অনুষ্ঠানৰ পৰা আপোনালোকে অনুধাৱন কৰিব পাৰিছে আৰু কোনোবা সংযুক্ত হৈ আছে হয় আপুনি কোনে কৈছে ক'ৰ পৰা কৈছে কি সুধিব খোজে গৰুৰ গাখীৰ নেখায় এইটোতো আমি গাঁৱত প্ৰমাণ পাইছো মানে সেনেকে গাখীৰ খোৱাটো গতিকে আপোনাৰ কথাটো হ'ল কি চাওক আপোনাৰ যেতিয়া আপোনাৰ আজি জন্ম হোৱা নৱজাতক এটাক
আমি মাকৰ গাখীৰ খোৱাবলৈ ট্ৰেইনিং দিব লাগে মাকৰ মুখটো নিব লাগিব সি চুপিব লাগিব তাৰপিছতে সি খাব পাৰিব এটা এই হাপটোক ট্ৰেইনিং কোনে দিছিলে কওকচোন কোন মানুহে দিছিলে কোন হাপে আপোনাৰ যে বাচ্চাটোক গৈ পেলাই আপোনাৰ চুপিব লাগে বুলিকে ট্ৰেইনিং দিব কোনেও নোৱাৰে জীৱাটো সিহঁতৰ ফটা আমাৰ নিচিনা জীৱা নাই তালু নাই গতিকে চুপিব কোনো পধ্যে নোৱাৰে আৰু সি গাখীৰ কেতিয়াও নাখায় সি হজম কৰিব নোৱাৰে পিছদিনা খাব তাৰ ডায়েৰিয়া হ'ব আৰু পেট চলা হ'ব তিনিদিনৰ দিনাখন সি মৃত্যুবৰণ কৰিব যদি খায়ো খায় ভুলক্ৰমে খালে ঠিক আছে হয়তো আপুনি আপোনাৰ উত্তৰ পাইছে আৰু কোনোবা আছে কি ক'ব খুজিছে আপুনি এই মুহূৰ্তত কি সুধিব খুজিছে কোনে কৈছে টেলিভিশ্যনৰ ভলিউম কমাই ল'ব আপুনি নহ'লে কথাবোৰ অকণমান হয় আপুনি টেলিভিশ্যনৰ ভলিউম কম কৰি লওক আপোনাৰ আপোনাৰ কথাখিনি পোনপটীয়াকৈ যিহেতু শুনিবই টেলিভিশ্যনৰ ভলিউম আপুনি কম কৰি লওক একেবাৰে কম কৰি লওক আপুনি কি সুধিব খুজিছে মই সুধিব বিচাৰো যে এনেকুৱা কিবা ঔষধ পাতি আছে নেকি যে ঘৰৰ আছে আশে পাশে বা বাউণ্ডাৰী টাউণ্ডাৰী বা ৰুমত হেৰি কৰি সেই গন্ধটো সাপে সহিব নোৱাৰে বা সাপ নোসোমায় বা নাহে সেইটোৱে ইতিমধ্যে তেখেতে কৈছে সঞ্জীৱ ডেকাই কৈছে যে আপুনি ঘৰত এন্দুৰৰ বাঁহ হ'বলৈ নিদিব নিগনিৰ বাঁহ হ'বলৈ নিদিব জেঠীৰ বাঁহ হ'বলৈ নিদিব ভেকুলীৰ বাঁহ হ'বলৈ নিদিব ঘৰৰ ভিতৰত বিশেষকৈ গতিকে তেতিয়া আপুনি সাপ অহাৰ পৰা আপুনি অকণমান ৰক্ষা পাব ফেনাইল ইত্যাদিয়ে তেওঁলোকক কি কৰে নেকি ডিষ্ট্ৰেক্ট কৰে নেকি নকৰে আপুনি ফেনাইল কেৰাচিন যি দিয়ে আজিকালি সেইবিলাকৰ কোনো কাম নাই সাপে নিজৰ পেটৰ তাৰণাত মানুহৰ ঘৰলৈ সোমাব চেষ্টা কৰে আপোনাৰ ঘৰৰ ওচৰে পাজৰে যদি জংগল একেবাৰে হাবি কৰি ৰাখে সাপে তাতে আশ্ৰয়স্থল গ্ৰহণ কৰিবই যদি আপোনাৰ ঘৰৰ ওচৰে পাজৰে জংগল নাথাকে চাফ চিকুণ পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকে সি যদি তাত আহিলেও খাবলৈ নাপায় সেই বস্তুটো আপোনাৰ ঘৰলৈ কেতিয়াও নাহে সেইটোকে আপুনি নিজৰ পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখক আপোনাৰ ঘৰলৈ সাপ কেতিয়াও নাহে আপোনাৰ যিটো অভিজ্ঞতা আজি দীৰ্ঘদিনৰ সাপ উদ্ধাৰ কৰাৰ যিটো অভিজ্ঞতা 3500 সাপ এলাপেচা এটা পৰিসংখ্যা নহয় গতিকে আপুনি যিমানবোৰৰ ঘৰত সাপ উদ্ধাৰ কৰিছে সেই তাৰ ব্যতিক্ৰম কেতিয়াবা ঘটিছে নেকি মানে সাপ সাপ ভেকুলীৰ কাৰণে নিগনিৰ কাৰণে এন্দুৰৰ কাৰণে জেঠীৰ কাৰণে এইকাৰণেই গৈছে নে ব্যতিক্ৰমীও হৈছে খুব চাফ চিকুণ ঘৰতো কেতিয়াবা সোমাইছে হয় হয় মই আপুনি এটা বহুত ডাঙৰ প্ৰশ্ন কৰিছে মই বহুত দিন মই বেকলৈ গুচি যাব লাগিব মই একচুৱেলি গৃহস্থ যদি মোৰ প্ৰগ্ৰেমটো চাই আছে তেওঁলোক অলপ দুখ পাব পাৰে তথাপিও মোক ক্ষমা কৰিব যিহেতু তেওঁলোকৰ লগতে অসমৰ ৰাইজক বুজাই দিয়া দৰকাৰ আপুনি বৰ ডাঙৰ প্ৰশ্ন এটা কৰিলে মোৰ লগৰ ল'ৰা এজন বাচ্চাটো 3-4 বছৰ আছিলে স্কুলত মানে গৈছে জাষ্ট এনেকুৱা বিচনাত এখন বহি ভৰিটোৱা এনেকৈ এনেকৈ লৰাই কিতাপ এখন চাই আছিলে তাৰ পালেঙৰ তলত এটা ভেকুলী আছিলে আৰু ভেকুলীটোক এটা মেকুৰীয়ে চাই আছিলে তেনেকুৱাতে এটা ফেটিখাপ বাহিৰৰ পৰা সোমাই আহিল মানে ভেকুলীৰ চেণ্টটো বাহিৰৰ পৰা পাইছে ভেকুলীটোক এম কৰিছে ফেটিখাপটোৱে আৰু মেকুৰীটোক মেকুৰীটোৱে এম কৰিছে সাপটোক তিনিটা বস্তুৱে তিনিটাক এম কৰি আছে যেতিয়া সাপটোৱে আহিছে ভেকুলীটোক ধৰিছে জাষ্ট মেকুৰীটোৱে আহি থপিয়াই দিলে তেতিয়া সাপটো ফেনাত ওলোৱাৰ লগে লগে এই ল'ৰাটোৱে যে ভৰিখন এনেকৈ জোকাৰি কিতাপখন চাই আছিলে পটকৈ মাৰি দিলে তাই আৰু ফেটিখাপ আছিলে আমাৰ কলিয়াবৰ চাহ বাগিচাৰ শ্ৰীকান্ত লোহাৰৰ ল'ৰা আছিলে তেতিয়া কি হ'ল সাপটো স্নেক বাইট হ'ল প্ৰথমতে ফাৰ্ষ্ট এইড ঘৰৰ ওচৰতে এটা মন্দিৰ আছে মন্দিৰত লৈ গুচি গ'ল মন্দিৰত নি জৰা ফুকা কৰিলে কিবা কৰিলে নাই তাৰপিছত মঙহ ফাটি তেজ ওলাই গ'ল নদীত উটুৱাই দিলে উটুৱাই দিয়াৰ পিছত কি কৰিলে কোনোবা বেজে বোলে মায়েঙৰ পৰা ফোন কৰিলে আকৌ ধৰি লয় আকৌ ধৰি আনিলে জৰা ফুক কৰিলে মঙহ গা পাই এৰাই গৈছে তাৰপিছত মই গৈ পেলাই তেওঁলোকক পৰামৰ্শ দিছিলোঁ বোলো এইটো তোমালোকে উটুৱাব নালাগে তোমালোকে এইটো জুইত দাহন কৰি দিয়া নহ'লে গাত খান্দি দৰকে নিমখ দি পেলাই যাতে অন্য বস্তুৱে খাব নোৱাৰে পুতি দিয়া এই যে অন্ধবিশ্বাসৰ যে বলি হ'ল মানুহঘৰ এই অন্ধবিশ্বাসৰ বলি কেতিয়াও নহ'ব আৰু আপুনি দেখিছে এতিয়া চাওক মেকুৰীটোৱে সাপটোৱে ভেকুলীটোৱে তিনিওটা বস্তু সোমাই আছে এঘৰত তিনিটা মজাত ফাইট কৰিলে কৰি পেলাই বাচ্চাটোক খুটি পেলাই থৈ মাৰি থৈ গুচি গ'ল এই যে ভেকুলীটো বা নিগনি এই মেকুৰীটো বা নিগনি এইবিলাক বস্তু কেতিয়াও ঘৰত মানুহে ৰাখিব নালাগে নিগনিটো থাকিলে সাপ সোমাবই ভেকুলীটো থাকিলে সাপ সোমাবই সাপ সোমালে মেকুৰীৰ লগত কাজিয়া কৰিবই মেকুৰী থাকিলে কাজিয়া হৈ পেলাই মানুহৰ ক্ষতি হয় এইবিলাক বুজি পাইছোঁ গতিকে এইটো বৰ ডাঙৰ কথা কৈছে তেখেতে আৰু আমি সেই পৰিয়ালৰ দুখত আমি সমভাগী আজিৰ তাৰিখত যিয়ে নহওক তেওঁলোকে সন্তান হেৰুৱাবলগীয়া হ'ল কাৰো ঘৰত নহওক তেনেধৰণৰ পৰিৱেশটো নহওক আমি সতৰ্কতা বা সাৱধানতাৰ কাৰণে কথাবোৰ যিহেতু পাতি আছোঁ গতিকে আৰু এগৰাকী সদাশয় দৰ্শক আছে কোনে কৈছে আপুনি ক'ৰ পৰা কৈছে কি সুধিব খোজে নমস্কাৰ ছাৰ মই গপুৰ চেংমৰ পৰা কৈছোঁ হয় কওক হেৰি মচুৱা সাপৰ বিষ আছেনে নাই বাৰু মচুৱা সাপৰ বিষ নাই এইটো বিষহীন সাপ
নেগুৰত বিষ দাঁত কেতিয়াও নাথাকে, বিষ গ্ৰন্থি নাথাকে, সম্পূৰ্ণৰূপে এইটো ভ্ৰান্ত ধাৰণা আৰু অন্ধবিশ্বাস। কিন্তু কথা হ'ল যে আপুনি সাপ দেখিলে আপোনালোকে উদ্ধাৰৰ কাৰণে চেষ্টা কৰক, কিন্তু সাপ মাৰি নেপেলাব, কাৰণ আপোনাৰ বাৰীৰ চৌপাশে বা ক'ৰবাত নহয় ক'ৰবাত যদি মচুৰা সাপে নহয় জানো এন্দুৰ নিগনি ইত্যাদি ভক্ষণ কৰি এটা এটা আমি কৈছোঁৱেই যে প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষাৰ কাৰণে সাপৰ প্ৰয়োজন আছে, প্ৰত্যেকবিধ প্ৰাণীৰে প্ৰয়োজন আছে। মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু কোনোবা আছেনে? মই বেছি সময় আৰু নাপাম। কোনে কৈছে, আপুনি ক'ৰ পৰা কৈছে, কি সুধিব খোজে? হেল্ল' মই বাচ্চা জিলাৰ পৰা কৈছোঁ। হয় সকলো কমিউনিটি হেলথ চেণ্টাৰৰ পৰা আৰম্ভ কৰি মডেল হস্পিটেলৰ পৰা আৰম্ভ কৰি আপোনাৰ ডিষ্ট্ৰিক্ট হস্পিটেলত আপুনি এণ্টি ভেনম পাবই, চিভিল হস্পিটেলত পাব, চিভিল হস্পিটেলত পাব, সিএইচচিত পাব, আপোনালোকে পাব। ধন্যবাদ জ্ঞাপন কৰিছো। আৰু কোনে কৈছে, কি সুধিব খোজে, আপুনি কৰ পৰা কৈছে? মোৰ মানে দুইটাই কথা আছিল, তথাপিও এটা মোৰ ফিল মই মোৰ এটা কাম কৰি থাকোঁতে এদিনে শুই আছিলোঁ মাটিত, মানে মাটিত মানে মই মাটিত শুই আছিলোঁ গৰমৰ কাৰণে। তাৰপিছত এটা মানে মই যেতিয়া আছিলোঁ মোৰ আপোনাৰ আঘাতৰ এই আঙুলি এটা মানে কিবা মানে খাদ্য বুলি ভাবি আছিলে, কিন্তু জয়ন্তে মানে সোমাইছিলোঁ। কিমান দিন আগৰ ঘটনা? কিমান দিন আগৰ ঘটনা? গতিকে সাপটো বিষাক্ত নহয়, আপুনি চিন্তা কৰিব নালাগে। আপুনি যদি, কাৰণ দিন যিহেতু হ'ল নহয়নে, আৰু ইয়াৰ যদি ইয়াৰ পাৰ্শ্বক্ৰিয়া হ'বলৈ হোৱাহেঁতেন দুই এদিনৰ ভিতৰতে হ'লেহেঁতেন। কেতিয়াবা মই আগতেও কৈছোঁ যে বিষীণ সাপে দংশন কৰিলেও কেতিয়াবা কি হয়, যদি আপোনাৰ এইটো নাৰ্ভ আছে, আপোনাৰ ৰেডিয়েল নাৰ্ভ বুলি কয়, ইয়াত যদি দাঁতটো পৰে তেনেহ'লে আপোনালোকে নাৰ্ভটোত অকণমান এটা খেলিমেলি এটা হয়, কেতিয়াবা টিংলি এইটো জিন জিনি অকণমান থাকি যায়। চ' এইটো কাৰণে নাৰ্ভৰ ভিটামিন খালেই হৈ যাব, আৰু বেলেগ এক্সট্ৰা একো কৰিব নালাগে। ঠিক আছে, আৰু কোনোবাই কৈছে আৰু আছে, মই ইয়াৰ পাছত আৰু এটা বিৰতি ল'ম, বিৰতিৰ পাছত আৰু ফোন নল'ম। গতিকে মই সদায় সদায় দৰ্শকসকলক অনুৰোধ জনাইছোঁ, ক্ষমাও বিচাৰিছোঁ, আপোনালোকৰ কথাখিনি পৰৱৰ্তী আমাৰ প্ৰশ্নসমূহ থাকিব, সেই ধৰণে আপোনালোকে উত্তৰসমূহ যদি তাৰ মাজত পায় আমি ধন্য হ'ম। এটা বিৰতি ল'ম, তাৰ পূৰ্বে কোনে কৈছে, আপুনি ক'ৰ পৰা কৈছে, কি সুধিব খোজে? হয় হয় আপুনি নম্বৰটো ল'ব পাৰে, নম্বৰটো আপুনি কৈ দিব। হয় হয় মোৰ নাম্বাৰটো অলৰেডি আপুনি নোট কৰি লওক, 94350 ধন্যবাদ আপোনাক, ধন্যবাদ। গতিকে মই আৰু ফোন নলওঁ, আপোনালোকে ক্ষমা কৰিব, আমি কিছু কথা আৰু পাতিবলগীয়া আছে, অনুষ্ঠানটো যথেষ্ট সময় আমি আগবঢ়াই নিবলগীয়া হ'ল, 9:30 বজাত আমি অনুষ্ঠান সামৰিম, তাৰ পূৰ্বে এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ পাছত আজি আমি আজিৰ পৰ্যবেক্ষণৰ শেষ অংশত আহি উপনীত হৈছোঁ। যথেষ্ট আমি আপোনালোকে গম পাইছে যে 9 বজাত সাধাৰণতে সামৰোঁ, এতিয়া 9:30 বাজিবৰ হ'ল, গতিকে এই সময়খিনিৰ ভিতৰত আমি বহুখিনি প্ৰশ্ন ল'লোঁ, উত্তৰো তেওঁলোকে দিলে। মই আহিব খুজিছোঁ যিহেতু ডাক্টৰ গিৰি আমাৰ মাজত আছে, এই যি জনতাৰ যিসমূহ প্ৰশ্ন, তেওঁলোকে গোটেই বিষয়টোক লৈ ইমান চিন্তিত, তেওঁলোকৰ মনত এতিয়াও আছে বহু ঠাইত অন্ধবিশ্বাসৰ, আমি ক'বলৈ পৰা যে মানুহবোৰ মুক্ত নহয় সেই কথাখিনি
কথাখিনিও আমি অনুমান কৰিব পাৰিছোঁ। সাপে গাখীৰ খোৱাৰ পৰা আৰম্ভ কৰি বেজ বেজালিৰ কাষ চপাৰ পৰা আৰম্ভ কৰি ভেলা সাজি এনেধৰণৰ আক্ৰান্ত লোকক উটুৱাই দিয়াৰ পৰা আৰম্ভ কৰি বহু ধৰণৰ ঘটনা প্ৰবাহৰ সন্মুখীন আমি হৈছোঁ। কিন্তু সৌভাগ্যৰ কথাটো হ'ল যে আপোনালোকে যেতিয়াৰ পৰা এই ক্ষেত্ৰত সজাগতা অনাৰ প্ৰয়াস এটা কৰিলে, যেতিয়াৰ পৰা সামাজিক মাধ্যমৰ ব্যৱহাৰ আপোনালোকে এই বিষয়টোক লৈ আৰম্ভ কৰিবলৈ ধৰিলে, বহু লোক সজাগ হৈছে, সচেতন হৈছে আৰু টেলিভিশ্যনৰ মজিয়াত বোধ হয় ইমান বিস্তৃতভাৱে আজি এই প্ৰথমটো এনেধৰণৰ নহয়নে? আপোনালোক দুয়োজনৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, মই নিজে দাবী নকৰোঁ, এই প্ৰয়াসটো প্ৰথম এনেধৰণৰ প্ৰয়াস। ঠিক আছে, মই আমি সেইখিনি আপোনালোকৰ আগত অৱগত কৰিছোঁ। মই ডাক্তৰ গিৰি আপোনাৰ কাষলৈ আকৌ আহিছোঁ। এতিয়া কথা হ'ল, এই প্ৰচলিত যিবোৰ অন্ধবিশ্বাস, এই প্ৰচলিত যিবোৰ চিন্তাধাৰা, তাৰ কবলৰ পৰা মুক্ত কৰিবলৈ হ'লে আপুনি সামাজিক মাধ্যমত সেইসকল লোকক পাব যিসকল সক্ৰিয় হৈ থাকে। কিন্তু সামাজিক মাধ্যমৰ ব্যৱহাৰ যিসকলে নাজানে, এতিয়া টেলিভিশ্যনততো আপুনি মন কৰিছে সামাজিক মাধ্যমত প্ৰশ্ন আহক বা নাহক, টেলিভিশ্যনৰ আপোনালোকে অনুষ্ঠান প্ৰত্যক্ষ কৰি বহুতেই ফোন কৰিছে, বহুতেই আমি ফোন ল'ব নোৱাৰা এটা অৱস্থা হৈছে। গতিকে মই আপোনাক সেই কথাটোৱে সুধিব খুজিছোঁ যে আজিৰ তাৰিখত আমি আৰু ক'ত ক'ত এই সজাগতা অনাৰ প্ৰয়াস কৰিব লাগিব, কেনেধৰণে কৰিব লাগিব, সৰ্পদংশন সন্দৰ্ভত ইয়াৰ কি কৰিব লাগিব, কি নকৰিব লাগিব, এটা টীম বা এটা চেইন বা এটা শৃংখল আপুনি প্ৰস্তুত যিহেতু কৰিব লাগিব, কেনেধৰণে প্ৰস্তুত কৰিব? আপুনি বাৰু নিজাববীয়াকৈ কৰিছে, কিন্তু NHMক বা চৰকাৰক আপোনাৰ যিখিনি অভিজ্ঞতা হৈছে আজি অত বছৰৰ, এইখিনি আপুনি এটা প্ৰকল্প আকাৰে বা এটা প্ৰস্তাৱ আকাৰে আপুনি প্ৰদান কৰিছেনে, প্ৰেৰণ কৰিছেনে? হয়, এইটো মানে আপোনাৰ মই যিখিনি আমি বিশেষকৈ আমাৰ যিখিনি আমি ডিমৌ হস্পিটেলত যিখিনি কৰি আছোঁ, আমাৰ গোটেই চিকিৎসকসকলে আৰু লগতে স্বাস্থ্যকৰ্মীসকলে, সেই গোটেইখিনি আমি কেনেকৈ কৰি আছোঁ সেইটো লৈ পেলাই আমি স্বাস্থ্যমন্ত্ৰী আৰু লগতে আমাৰ চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আৰু লগতে আমাৰ প্ৰাইম মিনিষ্টাৰ মন কী বাতটো আমি বস্তুবোৰ লিখিছোঁ, লগতে WHOলৈও আমি লিখিছোঁ আৰু লগতে আপোনাৰ NHMকো লিখিছোঁ। আৰু তেওঁলোক আমি আজি সুখী যে আমাৰ NHM শিৱসাগৰেও তেওঁ আমাৰ এই মডেলটো আপোনাৰ NHM দিল্লীক আপোনাৰ প্ৰেজেণ্ট কৰিছে, তেওঁলোকে খুব গুৰুত্ব সহকাৰে লৈছে। আমি আশা ৰাখিছোঁ আপোনাৰ কেইবছৰমানৰ পিছত আমাৰ প্ৰত্যেকখন গ্ৰাম্য চিকিৎসালয়ত এটা সুশৃংখলিত এটা মানে আপোনাৰ আছুতীয়া কক্ষ বা স্নেক বাইট ৰুম এটা হ'ব আৰু প্ৰট'কল আমাৰ গোটেইখিনি যেনেকৈ আমি কৰি আছোঁ সেই হিচাপে আমি কৰি যাম। আৰু আমি অনাগত দিনবিলাকত আমাৰ এইবোৰ যিবোৰ কেজুৱেলিটি হৈ আছে বা আপোনাৰ যিবোৰ সমস্যাবোৰ হৈ আছে আমি সম্পূৰ্ণৰূপে বাধা দিব পাৰিম। এতিয়া প্ৰস্তাৱ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে, কিন্তু কিমান দিন হ'ল আপোনালোকে প্ৰস্তাৱবোৰ বা আপোনালোকে প্ৰেজেণ্টেশ্যন ইত্যাদি যদি দিছে, কিমান দিন হ'ল? আপোনাৰ 1-1.5 মাহমান হৈছে, গতিকে আমি আশা ৰাখিছোঁ আৰু দুমাহমানৰ পিছত আমি ডেফিনেটলি কিবা এটা মানে উত্তৰ এটা পাম। আৰু লগতে এইটো এটা আমি খুব ভাল পাইছোঁ যে আমাৰ গোটেই স্বাস্থ্যকৰ্মীসকল আজিকালি সজাগ হৈ গৈছে, আমাৰ ডাক্তৰ নাৰ্ছৰ পৰা আপোনাৰ গোটেইখিনি আপোনাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আগবাঢ়ি আহিছেগৈ আৰু সৰ্পদংশনৰ চিকিৎসা আৰম্ভ হৈছে। এতিয়া মানে আমাৰ যিটো আমি কৈ আছিলোঁ যে প্ৰত্যেকখন গ্ৰাম্য চিকিৎসালয় প্ৰত্যেকখন কমিউনিটি হেল্থ চেণ্টাৰে আপোনাৰ এইটো চিকিৎসা প্ৰদান কৰক, পেচেণ্ট মানে পেচেণ্ট আমাৰ একচুৱেলি এই যিটো সৰ্পদংশনৰ এইটো চিকিৎসাত আপোনাৰ 4টা বস্তু আপোনাৰ সদায় একেলগ যদি হৈ যায় তেনেহ'লে আমি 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 ছাকচেছ পাব পাৰোঁ। 1 হ'ল কি যে পাব্লিক বা ছ'চাইটি তেওঁলোক আপোনাৰ সজাগ হ'ব লাগিব, যিহে কামুৰিছে বা কিবাই কামুৰিছে গ্ৰীষ্মকালীনত তেওঁলোক আহি পেলাই আপোনাৰ চিকিৎসালয়ত ভৰ্তি হওক। চিকিৎসালয়ত ভৰ্তি হোৱাৰ পিছত তেওঁ যদি কিবা চিমটম আহিছে, চিমটম অহাৰ লগে লগে বা লক্ষণ আহিছে তেনেহ'লে আপোনাৰ এণ্টিভেনম যিটো আছে, এণ্টিভেনম আমাৰ ফাষ্ট ৰেছপন্স টীম আছে, যিটো আমাৰ ট্ৰেইনড পাৰ্চনেল আছে, হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ আমাৰ নাৰ্ছ বা ডক্টৰ যিখিনি আছে গোটেইখিনি আপোনাৰ এণ্টিভেনম প্ৰদান কৰিব। আৰু লগতে আমাৰ যিখিনি আমাৰ স্নেক ৰেস্কিউৰ আছে, আমাৰ যিখিনি যেনেকৈ আমাৰ তেখেত বহি আছে বা আৰু আমাৰ অসমৰ যিমানখিনি আছে সবৰ লগত আমাৰ এটা সু সম্পৰ্ক হওক, তেওঁলোকে আমাক ক'ব যে ছাৰ যিখিনি আপোনাৰ এটা নতুন সাপ এটা ওলাইছে, এইটো এনেকুৱা ধৰণৰ বিষাক্ত বা বিষহীন সাপ, তেওঁলোকে আমাক বহুত ক্ষেত্ৰত আপোনাৰ সহায় কৰিব। আৰু লাষ্টত আপোনাৰ ছাইণ্টিষ্ট আপোনাৰ যিখিনি আমাৰ মানে কোনবোৰ বিষাক্ত সাপ আছে, সেই বিষাক্ত সাপৰ বিষবোৰ কেনেকুৱা, এণ্টিভেনমে কাম কৰে নকৰে, সেই গোটেইখিনি যদি আমি একগোট হৈ যাওঁ, কোনো আপোনাৰ ধৰক ইগো নথকাকৈ আমি যদি একগোট হৈ যাওঁ, মানে আমাৰ স্নেক ৰেস্কিউৰ পাব্লিক, আমাৰ ডক্টৰ নাৰ্ছ আৰু লগতে ছাইণ্টিষ্ট, ডেফিনেটলি আমি এটা সুদুত্তৰ পাম বুলি আশা ৰাখিছোঁ। মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাৰ যিটো প্ৰচেষ্টা, মই আকৌ কৈছোঁ, প্ৰথমতেই কৈছিলোঁ যে এইখিনি শলাগ ল'বলগীয়া প্ৰচেষ্টা আৰু আপুনি সাধুবাদ পাবৰ যোগ্য। আপুনি এগৰাকী এনাস্থেচিয়া বিশেষজ্ঞ হিচাপে আপুনি নিজৰ কাম, আপোনাৰ যিটো চৰকাৰী দায়িত্ব, সেইখিনি আপুনি পালন কৰি থাকিব পাৰিলেহেঁতেন, কিন্তু আপুনি মানৱ দৰদী এগৰাকী ব্যক্তি, আপোনাৰ কথা বতৰাৰ পৰা সেইখিনি আমি অনুভৱ কৰিছোঁ। এইকাৰণে অনুভৱ কৰিছোঁ, এগৰাকী
এগৰাকী ব্যক্তিয়ে ব্যক্তিৰ প্ৰাণ যেতিয়া আপুনি ৰক্ষা কৰিব নোৱাৰিলে কি ট্ৰিটমেণ্ট দিব কি চিকিৎসা দিব আপুনি যেতিয়া সেইখিনি সেই সময়ত ৱাদিহ নাপালে আপুনি চকুৰ সন্মুখতে এগৰাকী মানুহক মৃত্যুৰ মুখলৈ আগবাঢ়ি যোৱা দেখিলে বা মৃত্যুমুখত তেওঁ পৰিলে তাৰ পাছতো বেজ বেজালিৰে চিকিৎসালয়ৰ সন্মুখত সৰ্পদংশনত আক্ৰান্তৰ যি জৰাফুকা চলিল সেইখিনিও আপোনাৰ কাৰণে এটা তিক্ত অভিজ্ঞতা হ'ল তাৰ পাছৰ পৰা আপুনি চিন্তা কৰিলে নহয় মানুহক উদ্ধাৰ কৰিব লাগিব আৰু প্ৰথম চিন্তাৰ প্ৰতিফলন ঘটিল উন্মেষ ঘটিল ডিমৌ যিখন আদৰ্শ চিকিৎসালয় বা সমূহীয়া কেন্দ্ৰ আছে তাত আপুনি এই ধৰণে যিসকল সৰ্পদংশনত আক্ৰান্ত ব্যক্তি তেওঁলোকক কেনেধৰণে ৰক্ষা কৰিব পাৰি কি ধৰণে চিকিৎসা প্ৰদান কৰিব পাৰি এটা তলা চাবিক লৈ যেতিয়া হাবাথুৰি খাবলগীয়া পৰিস্থিতি হ'ল তাৰ পৰা এই কেন্দ্ৰটোৰ আৰম্ভণি ঘটিল আৰু ভাৰতবৰ্ষৰ ভিতৰত আমি সগৌৰৱে ক'ব পাৰোঁ এইগৰাকী ব্যক্তিৰ চেষ্টাত প্ৰচেষ্টাত ভাৰতবৰ্ষৰ ভিতৰত প্ৰথমটো সৰ্পদংশনৰ এটা কেন্দ্ৰ বা তেওঁলোকে ইউনিট তেওঁলোকে আৰম্ভ কৰিলে যাৰ জৰিয়তে আজিলৈ 1300 লোকৰ প্ৰাণ তেওঁলোকে ৰক্ষা কৰিবলৈ সক্ষম হৈছে কেৱল ডিমৌতেই 850 গৰাকীৰো অধিক লোকৰ প্ৰাণ তেওঁলোকে ৰক্ষা কৰিছে তেওঁলোকক চিকিৎসা প্ৰদান কৰিছে গতিকে এওঁৰ যিটো ভূমিকা সেইখিনি সকলোৰে বাবে অনুকৰণীয় হওক সেইটো আমি বিচাৰিছোঁ চিকিৎসক মানেই মানুহৰ বাবে ভগৱান আৰু ভগৱানৰ যদি ৰূপ আমি প্ৰত্যক্ষ কৰিবলগীয়া হয় এওঁৰ দৰে ব্যক্তিৰ মাজত আমি সেইখিনি প্ৰত্যক্ষ কৰিব লাগিব আজি এই অনুষ্ঠানৰ মাজত অকণো কৃপণালী নকৰাকৈ আমি সেই কথাখিনি কৈছোঁ লগতে সঞ্জীৱে যিখিনি পদক্ষেপ গ্ৰহণ কৰি আছে আমি সঞ্জীৱ ডেকাকো সাধুবাদ দিব লাগিব ধন্যবাদ জ্ঞাপন কৰিব লাগিব সঞ্জীৱৰ দৰে বহু লোকে স্বেচ্ছাই আগবাঢ়ে তেওঁলোকে জানে ইয়াত কাৰো ঘৰত তেওঁলোকে টকা পইচা বিচাৰিব নোৱাৰে আপুনি নাভাবিব বা আমাৰ দৰ্শকসকলৰ কোনেও নাভাবিব যে সঞ্জীৱ ডেকাক কোনোবাই আমন্ত্ৰণ জনাইছে তেওঁক টকা 500 বা 1000 টকা দিছে সাপটো উদ্ধাৰৰ কাৰণে বা তেওঁ দাবী কৰিছে সেয়া কিন্তু নহয় তেওঁ স্বেচ্ছাই গৈছে তেওঁক মাতিছে সাপ উদ্ধাৰ কৰিবৰ কাৰণে তেওঁ সাপটো উদ্ধাৰ কৰি উভতি আহিছে কোনোবাই মৰমত কেতিয়াবা চাহ একাপ খুৱাইছে ভাত এসাঁজ খুৱাইছে সেইটো বেলেগ কথা কিন্তু তেওঁৰ মূল দায়িত্বটো হ'ল তেওঁ সাপটো উদ্ধাৰ কৰিব লাগে ইয়াৰ প্ৰাণ ৰক্ষা কৰিব লাগে গতিকে সেইধৰণে তেওঁ আগবাঢ়িছে গতিকে সঞ্জীৱ বা সঞ্জীৱৰ দৰে যিসকল চাৰ্টিফাইড সাপ ধৰাৰ যিসকলে প্ৰশিক্ষণ গ্ৰহণ কৰিছে যিসকলে চাৰ্টিফিকেট লাভ কৰিছে তেওঁলোকো শলাগৰ পাত্ৰ মই সকলোৰে নাম যিহেতু নাজানো সকলোকে বিশেষভাৱেও নাজানো গতিকে তেওঁলোকক নাম নজনাকৈয়ে তেওঁলোকৰ ওচৰত আমি গদগদ হৈ পৰিছোঁ তেওঁলোকে এই ভাল কাম জাৰি ৰাখক তেওঁলোকে অব্যাহত ৰাখক এতিয়া কথাটো হ'ল যে আমি অনুষ্ঠানৰ শেষভাগলৈ যিহেতু আহিছোঁ যিখিনি কথা আজিৰ অনুষ্ঠানত আদিৰ পৰা অন্তলৈ আজি আমি আলোচনা কৰি আমি ভাবোঁ আপোনালোকৰ বাবে এই কথাখিনি যথেষ্ট উপকাৰত আহিব আপোনালোকক উপকৃত কৰিব আৰু আপোনালোকে অনাগত সময়ত সৰ্পদংশন দুৰ্ভাগ্যক্ৰমে কাৰো ক্ষেত্ৰত নহওক আমি সেইটোৱে কামনা কৰিছোঁ সাৱধান হ'ব খোজকাটল ইফালে সিফালে তথাপিতো হৈ যায় হৈছে কাৰণে আজি 58,000 লোকৰ মৃত্যুও হৈছে অসমত পৰিসংখ্যা নাই এটা আক্ষেপৰ বিষয় গতিকে এতিয়া অসমে গৌৰৱ কৰিব পৰা এটা কেন্দ্ৰ আছে ডিমৌত এতিয়া অসমে গৌৰৱ কৰিব পৰা দ্বিতীয়টো প্ৰতিষ্ঠানো হওক অসমখনতেই তৃতীয়টো হওক চতুৰ্থটো হওক প্ৰত্যেকখন জিলাত হওক সেইটো আমি বিচাৰিছোঁ গতিকে তেনেধৰণে হওক কথা বতৰাবোৰ আৰু সৰ্পদংশনত আক্ৰান্ত লোকসকলে উদ্ধাৰ পাওক তেওঁলোকৰ জীৱন ৰক্ষা পৰক আৰু সৰ্পদংশনত এজনো লোকৰ যাতে মৃত্যু নহয় সেইখিনি আমি কামনা কৰিছোঁ কিন্তু মনত ৰাখিব নীৰৱ ঘাতকৰ দৰে সাপ কিছুমান আছে এই সাপসমূহৰ পৰা আপোনালোকে কেনেধৰণে সাৱধান হ'ব আঁঠুৱা জংঘল এলেকাৰ ওচৰত যদি আপোনাৰ ঘৰ সাপ যদি প্ৰৱেশ কৰাৰ উদাহৰণ আছে আপুনি আঁঠুৱা তৰি শুবলৈ যত্ন কৰক বিচনা পত্ৰ শোৱাৰ আগত জাৰি জোকাৰি চাব গতিকে এইবোৰ আৰু সাৱধানতা এইখিনি সাৱধানতা আপুনি ল'বই লাগিব গতিকে আমি কেতিয়াবা যিবোৰ কাজিৰঙাকে আৰম্ভ কৰি পবিতৰাকে আৰম্ভ কৰি যিসমূহ আমাৰ ৰাষ্ট্ৰীয় উদ্যান বা অভয়াৰণ্য আছে তাৰ আশে পাশে যিসমূহ টুৰিষ্ট লজ ইত্যাদি আছে তাতো হ'ব পাৰে নহয়নে তাতোতো উদ্ধাৰ হয় গতিকে তাতো আপোনালোক সাৱধান হ'ব ফুৰিবলৈ চাকিবলৈ গ'লে সাৱধানে কেতিয়াও মৰণ নাথাকে গতিকে তাৰ মাজতো যদি এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হয় ডাক্তৰ গিৰি আছে সঞ্জীৱ ডেকা আছে এওঁলোকলৈ ফোন কৰক উদ্ধাৰ পাবলৈ যত্ন কৰক সেইখিনি আশা ৰাখি মই দুয়োগৰাকী ব্যক্তিক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি দৰ্শকসকলৰো অংশগ্ৰহণৰ বাবে আপোনালোককো ধন্যবাদ জ্ঞাপন কৰি আজিৰ পৰ্যবেক্ষণৰ পৰা বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।